নমস্কাৰ প্ৰাগ নিউজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান পঞ্চায়তৰ ৰণদংকালৈ মই প্ৰণয় বৰদলৈ আপোনালোকক জনাইছোঁ স্বাগতম ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি পঞ্চায়তৰ ৰণদংকা বাঢ়িছে ৰাজনৈতিক দলবোৰে ভোটাৰক আকৰ্ষিত কৰাৰ কাৰণে তেওঁলোকে উঠি পৰি লাগিছে যথেষ্ট চেষ্টা কৰিছে তাৰ মাজতে ভোটাৰো হিচাপ লৈছে বিগত সময়ছোৱাত কি পালে কি নাপালে ভোটাৰে লোৱা হিচাপ নিকচৰ বুজ লোৱাৰ প্ৰয়াসেৰে প্ৰাগ নিউজ আৰম্ভ কৰিছে পঞ্চায়তৰ ৰণদংকা শীৰ্ষক এই অনুষ্ঠান আজি আমি পঞ্চায়তৰ ৰণকালৈ আহি উপস্থিত হৈছোঁহি আমি আছোঁ বৰ্তমান তিনিচুকীয়াৰ বৰগুৰিত এই অঞ্চলৰ এই অঞ্চলৰ তিনিচুকীয়া জিলাখনৰ ৰাইজে কি ভাবিছে সেই সেই পৰিস্থিতি ভোটাৰৰ মনৰ বুজ লোৱাৰ চেষ্টা কৰিম আজি আমাৰ সৈতে আছে অসম গণ পৰিষদ দলৰ পৰা আছে প্ৰবীণ দত্ত তেখেত হৈছে অসম গণ পৰিষদৰ জিলা সভাপতি আমাৰ সৈতে যে বিৰিঞ্চি নায়ক তেখেতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সম্পাদক তেখেতে প্ৰদেশ কংগ্ৰেছে প্ৰতিনিধিত্ব কৰিছে বিজেপিৰ দলৰ প্ৰতিনিধিত্ব কৰিছে শিৱজী ডুবে বিজেপিৰ মুখপাত্ৰ তিনিচুকীয়া জিলা সমিতি আৰু নিৰপেক্ষ সংগঠনৰ ফালৰ পৰা আছে মটক জাতীয় মটক ৰাজবংশীয় সন্মিলনৰ ফালৰ পৰা সভাপতি হেমন্ত গোহাঁই আৰু ইয়াত উপস্থিত বিভিন্ন দল সংগঠনৰ ব্যক্তি মই পোনে পোনে আৰম্ভ কৰিছোঁ বিৰিঞ্চি নায়গৰ ওচৰলৈ গৈছোঁ বিৰিঞ্চি নায়ক মই এই কথা জানিব বিচাৰিম এই অঞ্চলৰ ৰাইজে এই অঞ্চলৰ ৰাইজে বাকী যিকেইটা দলে প্ৰতিদ্বন্দ্ব কৰিছে তাত কংগ্ৰেছ আছে তাত বিজেপি আছে অসম গণ পৰিয়াল আছে তেওঁলোকৰ প্ৰাৰ্থীক প্ৰত্যাখ্যান কৰি কিহৰ কাৰণে কংগ্ৰেছ দলৰ প্ৰাৰ্থীক এইবাৰ তিনিচুকীয়া ৰাইজে ভোট দি জয়যুক্ত কৰিব লাগে ভাৰতবৰ্ষ তথা অসমত এটাই দল আছে যিটো দলে দুখীয়া মানুহৰ কাৰণে গাঁৱৰ মানুহৰ কাৰণে কৃষকসকলৰ কাৰণে শ্ৰমিকসকলৰ কাৰণে কাম কৰি আহিছে আৰু কাম কৰি আছে গতিকে সেইকাৰণেই এইবাৰ পঞ্চায়ত নিৰ্বাচনতো কংগ্ৰেছৰ বিকল্প নাই আৰু বিজেপি কি কৰিছে দুহেজাৰ চৈধ্য চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কি প্ৰতিশ্ৰুতি দিছিলে আৰু এ জে পিয়ে বিজেপি বুকুচাটো ঠিক কি কৰি আছে এই গোটেই কথাখিনি জানে গতিকে সেইকাৰণে আগন্তুক যি পাঁচ ডিচেম্বৰ পঞ্চায়ত নিৰ্বাচন হ'ব তাত কংগ্ৰেছ দলক ৰাইজে সমৰ্থন দিব আৰু কংগ্ৰেছ দলেই জয়লাভ কৰিব দত্ত ডাঙৰে আপুনি একমতে তেখেতে কৈছে কংগ্ৰেছৰ কোনো বিকল্প নাই কংগ্ৰেছে একমাত্ৰ দল যাক ভোটাৰে প্ৰত্যাখ্যান কৰিব নোৱাৰে আপুনি কি ভাবে যোৱা দিনবিলাকত পঞ্চায়তত সৰহভাগ দিনে কংগ্ৰেছে শাসনত আছিল আৰু এই কংগ্ৰেছৰ পঞ্চায়তবোৰত কংগ্ৰেছৰ যিসকল নেতৃবৃন্দ আছিল কংগ্ৰেছত সভাপতি কাউঞ্চিলাৰ জেড পি এ চি পঞ্চায়তত যিবোৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ হ'ল সেইবোৰৰ পৰা ৰাইজ একেবাৰে আঁতৰি আহিছে আৰু এইবাৰ আমি দলৰ ফালৰ পৰা এখন নিকা স্বচ্ছ শক্তিশালী পঞ্চায়ত বিচাৰিছোঁ যিখন পঞ্চায়তৰ যোগেদি পঞ্চায়তী ৰাজ ব্যৱস্থাটো যোৱা দিনবিলাকত পঞ্চায়তী ৰাজ ব্যৱস্থাৰ কোনো ব্যৱ ব্যৱস্থা নকৰিলে কংগ্ৰেছৰ পোন্ধৰ বছৰীয়া শাসনত পঞ্চায়তী ৰাজ ব্যৱস্থা কৰা দেখা নগ'ল আৰু পঞ্চায়তী ৰাজ ব্যৱস্থাৰ যোগেদি যিখিনি আমাৰ ৰাইজে পায় সেইখিনিৰ পৰা বিৰত থাকিল গতিকে আমি ভাবোঁ যে অসম গণ পৰিষদ দলে আমি যিবোৰ প্ৰাৰ্থী আগবঢ়াইছোঁ শিক্ষিত আৰু এখন ভাল পঞ্চায়ত হ'বৰ কাৰণেই আৰু দৰিদ্ৰ সীমাৰেখাৰ তলত থকা ব্যক্তিসকল বা কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা আঁচনিসমূহ সুচাৰুৰূপে ৰূপায়ণ কৰিবৰ কাৰণে আমি প্ৰাৰ্থীসকলে কাম কৰিব সেইবাবেই আমাৰ প্ৰাৰ্থীক ভোট দিব নিবে আপুনি কি ভাবে যে আপোনাৰ দলৰ প্ৰাৰ্থীক কিহৰ কাৰণে নমস্কাৰ পঞ্চায়ত নিৰ্বাচন যি হ'বলৈ গৈ আছে সকলোৱে জানে আমাৰ ইয়াত এম পি আছে বিধায়ক আছে কেন্দ্ৰত চৰকাৰ বিজেপি আছে ৰাজ্যিক চৰকাৰ বিজেপি আছে যিহেতুকে এম এল এ বিজেপি এম পি বিজেপি গতিকে এই বিজেপি যদি পঞ্চায়ত হয় ডাবল ট্ৰেক ইঞ্জিন যেতিয়া লাগে লাগিব পঞ্চায়তী ৰাজ হোৱাৰ পাছত তেতিয়া এই অঞ্চলৰ বিকাশটো অগ্ৰগতি ল'ব আৰু ভালকৈ ডেভেলপমেণ্ট পঞ্চায়তত হ'ব সেইকাৰণে আমি আশা ৰাখিছোঁ যে আগত কি হ'ল কি নাই হোৱা সেই বিষয়টো লৈ আমি যাব খোজা নাই যিহেতুকে আমাৰ চৰকাৰ আছে আমি ইমান দিন কি কৰি আছোঁ ৰাইজে চাই আছে কিমান ডেভেলপমেণ্ট হৈছে ৰাস্তা হৈছে বিভিন্ন আঁচনি আহিছে ঘৰ পাইছে মানুহ আপোনাৰ উজ্বলা গেছ পাইছে গোটেই দুখীয়া মানুহৰ সা সুবিধাটো আমি বিজেপি কৰি আছোঁ গতিকে পঞ্চায়ত যদি বিজেপি পায় তেতিয়া আৰু গতিটো বাঢ়িব আৰু ভালকৈ ডেভেলপমেণ্ট হ'ব পঞ্চায়তৰ দুখীয়া ৰাইজৰ কাৰণে ভাল হ'ব মই দুবেজিক প্ৰশ্ন এটা কৰিব বিচাৰিছো ইতিমধ্যে আমাৰ কংগ্ৰেছৰ বিন চি নিয়োগদেৱে ক'লে যে তেখেতসকলে তেখেতসকলে বহুত উন্নয়ন কৰিছে সেইবাবে এইবাৰ পঞ্চায়ত নিৰ্বাচনত তেখেতৰ বিকল্প নাই আৰু শিৱজী ডুবে কৈছে যে বিভিন্ন আঁচনি দিছো তেখেতসকলে আঁচনি নামত কি কৰি আছে আমাৰ অসমীয়া সৰ্বসাধাৰণ ৰাইজক তেখেতসকলে ঠগি আছে তেখেতসকলে সংশোধনী নাগৰিকত্ব আইনখন আনি আছে আমাৰ অসমত অসমখন বিক্ৰী কৰি তেখেতসকলে বাংলাদেশীক কিয় আনিব বিচাৰিছে আৰু তেখেতসকলে অসমত থাকি অসমীয়াসকলক পেটত মাৰি বাংলাদেশী বিদেশীসকলক অসমত কিয় সংস্থাপন কৰিব বিচাৰিছে আৰু অসমীয়া ৰাইজে কিয় বিজেপিক পুনৰ ভোট দিব বুলি আশা কৰিছে মই এইটো প্ৰশ্ন কৰিব বিচাৰিছো শিৱজী ডুবে ডাঙৰীয়া যে আপোনালোকে নাগৰিকত্ব সংশোধনী বিধেয়ক আনি অসমৰ অসমলৈ বা হিন্দু বাংলাদেশী আপোনালোক আপোনালোকে আমদানি কৰিছে তাৰ দ্বাৰা আপোনালোকে ৰাজ্যখন বিক্ৰী কৰিছে বুলি আপোনালোকে অভিযোগ আহিছে মই ধন্যবাদ দিছো এখেতে প্ৰশ্ন ভাল প্ৰশ্ন এটা উত্থাপন কৰিছে কাৰণ ৰাইজত মাত্ৰ মাজত এটা খেলি মেলি চলি আছে বিল আমি চৰ্চা কৰি আছোঁ বিলৰ চিন্তা কৰি আছোঁ কি বিল ছাবজেক্টটো কি প্ৰথম বুজিব লাগিব সেইটো পাৰ্লিয়ামেণ্ট্ৰি কমিটি এটা গঠন কৰা হৈছে তাত অকল বিজেপি মানুহ নাই তাত কংগ্ৰেছৰ মানুহ আছে আৰু বিভিন্ন দলৰ মানুহ আছে পাৰ্লিয়ামেণ্টৰ তেওঁলোকে বিলখন এটা আলোচনা মাধ্যম কৰি আছে এতিয়া বিলখন দিয়াই নাই বিলটো আহিব নাহে তেওঁলোকক কি চাজেচন আগবঢ়াব পাৰিলে আপোনালোকৰ দলৰ বাহিৰে বাকী আপোনালোকৰ আপোনালোকৰ দল আৰু শিৱসেনাৰ বাহিৰে বাকীবিলাক দলে তাৰ বিৰোধিতা কৰিছে সেইটো স্পষ্ট মত বিভাজন ইতিমধ্যে প্ৰকাশ পাইছে আপোনাৰ মই কৈছো যদি কোনোবা বিৰোধিতা কৰিছে তো পাৰ্লিয়ামেণ্টে কমিটি প্লেছে নকৰিব পাৰ্লিয়ামেণ্টে কমিটিত যদি কংগ্ৰেছ আছে সব দল আছে চব দলে যদি একমত নহ'ব তেওঁ চেয়াৰমেনে বস্তুটো পুটপ নকৰিব দাখিলেই নকৰে গতিকে এই বস্তুটো এতিয়ালৈকে পাৰ্লিয়ামেণ্টত অহাই নাই গতিকে এইবোৰ বস্তু চৰ্চা লৈ আমি এতিয়া বিকাশটো ডেভেলপমেণ্টটো বাদ দি যিটো বস্তু অহা নাই এই বস্তুটো লৈ চৰ্চা কৰি আমি ৰাইজৰ ডেভেলপমেণ্ট বিচাৰিছোঁ ৰাইজৰ ডেভেলপমেণ্ট কৰিছোঁ গতিকে এই চাবজেক্টটো এতিয়া মানে কোনো জন্ম হোৱা নাই যিটো ল'ৰা ছোৱালী ল'ৰা হয় ন ছোৱালী হয় সেইবোৰ বস্তু প্ৰশ্ন উঠিব নালাগে কংগ্ৰেছৰ ফালৰ পৰা ব্ৰীন চেনেক আছে তিৱেঞ্চ মহোদয় আৰু ডুবে মহোদয় দুজনীকে মই সুধিব বিচাৰিছো যোৱা পোন্ধৰটা বছৰ কংগ্ৰেছৰ শাসনকালত লাখ লাখ চাহ শ্ৰমিকক পতা মাটি পত্টা দিয়াৰ উদাহৰণ নাই আজি মাটি পট্টা নাই তেখেতসকলৰ মাটি পত্তা নাই আজি যদি পাৰ্মানেণ্ট মানুহ হয় তেতিয়াহ'লে লেবাৰ মানুহ যদি পাৰমানেণ্ট থাকে তেতিয়া পায় নহ'লে যদি কেজুৱেল থাকে তেওঁলোকে মাটি নাপায় ঘৰ উলিয়াই দিয়ে হাজাৰ হাজাৰ লাখ লাখ মানুহ আছে তেনেকুৱা কিন্তু তেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰা নাই দুবে ছাৰ আপুনি এঘাৰ অক্টোবৰ এঘাৰ অক্টোবৰ দিনটো অসমৰ কলংকৃত দিন যিটো দিনত বিজেপিৰ কাৰ্যনিৰ্বাহকত সিদ্ধান্ত লৈছিলে যে সংশোধনী বিধেয়কৰ হকে সপক্ষে তাত কাৰ্যনিৰ্বাহকত সিদ্ধান্ত লৈছিলে যিটো সময়ত নৰ্থ ইষ্টৰ বাকী ৰাজ্যবোৰে কাজিৰঙা পাতি সেই প্ৰস্তাৱৰ বিধেয়কৰ বিৰোধিতা কৰিছিলে চাহ শ্ৰমিকৰ কাৰণে একো কৰা নাই বুলি অভিযোগ আহিছে কি কওঁ নহয় মই মই ডুবেজীক ডুবেজীক এটা প্ৰশ্ন কৰি লওঁ ডুবেজীয়ে কৈছে যে পঞ্চায়ত নিৰ্বাচন তেওঁলোকক এটা কাৰণে ভোট দিব লাগে যে তেওঁলোকৰ এম পি আছে এম এল এ আছে মই সৰু কথা এটা কৈছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এটা সপোন আছিল আৰু সেই সপোনটো এম পিসকলক পূৰণ কৰিবলৈ দিছিল যে আদৰ্শ গাঁও আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ এম পি ৰামেশ্বৰ তেলী ডাঙৰীয়াক কোনখন গাঁও লৈছিল তিনিচুকীয়াৰ লাংকাছী লাংকাছী গাঁওখন আদৰ্শ গাঁও হিচাপে লৈছিল আদৰ্শ গাঁও বাদেই দিয়ক তাত আৰু পিছলৈহে গ'ল সেইখন গাঁও গতিকে তেওঁলোকৰ এম পি এম এল এ থকা অৱস্থাত পঞ্চায়তত যদি ভোট দিয়ে মৰিলে হ'ব ঠিক আছে বিগত সময়ত বা যোৱা কংগ্ৰেছ যি চৰকাৰ দুহেজাৰ এক চনৰ পৰা দুহেজাৰ ষোল্ল চনলৈকে গতিকে সেই সময়ত যিসকলে আবেদন কৰিছে মাটি পতাৰ বাবে সি চাহ শ্ৰমিকেই হওক বা অন্যান্য জাতি জনগোষ্ঠী বা জনজাতিয়েই হওক গতিকে সেইসকলক মাটি পতাৰ দিয়াৰ ব্যৱস্থা চৰকাৰে পৰ্যায়ক্ৰমে কৰি আহিছে আৰু কৰিছে মই এই কথা জানিব বিচাৰিম যে নেও ডাঙৰীয়া অথনি কৈছে যে তেওঁলোকে ক্ষমতাৰ বিকেন্দ্ৰিকৰণ কৰিলে কংগ্ৰেছে কিন্তু এই অভিযোগো আছে সেই সময়তে একে সময়তে যে ক্ষমতাৰ বিকেন্দ্ৰিকৰণৰ লগে লগে দুৰ্নীতি বিকেন্দ্ৰিকৰণ হৈছে এই কথা কোনোবাই কিবা ক'ব বিচাৰিম এই বিষয়ত নিশ্চয় আমাৰ নেয়ক ডাঙৰীয়া এটা কথা ক'ব বিচাৰিছোঁ পঞ্চায়ত কি কয় কংগ্ৰেছৰ পোন্ধৰ বছৰ কাৰ্যকালত আৰু পঞ্চায়ত নিৰ্বাচন পতা হয় পঞ্চায়ত ৰাজ আহিছিল সেইকাৰণে আমাৰ গাঁও সমাজখিনি উত্ত উত্তৰণ কৰিবৰ কাৰণে যেতিয়া গাঁওখন আমাৰ সমাজখন উত্তৰণ নহ'ব তেতিয়ালৈকে আমাৰ দেশ যাতে কেতিয়াও উত্তৰণ নহয় কিন্তু দেখা গ'ল পোন্ধৰ বছৰ কাৰ্যকালত দেখা গ'ল দুৰ্নীতি চল্লিছ পঞ্চল্লিছ বছৰীয়া আইতাগৰাকীয়ে যদি বৃদ্ধ পেঞ্চন পায় কিহৰ উন্নতি যদি দেউতাকে যদি চৰকাৰী চাকৰি কৰাৰ পিছত তাৰ মাকে যদি দুখীয়া দৰিদ্ৰসকলে অহা যদি ৰন্ধন গেছটোতো পায় সূতা কম্বলখিনি যদি পায় সেই দুখীয়া দৰিদ্ৰসকলক বঞ্চিত কৰি যদি চহকী উচ্চ শ্ৰেণীয়ে যদি সেই বস্তুখিনি পায় পঞ্চায়ত পতাৰ সমাজ গাঁও উন্নতি কটাৰ কিহৰ উন্নতি আৰু ডুবে ডাঙৰি আপোনাক এটা কথা ক'ব বিচাৰিছোঁ অতি কম সময়ৰ ভিতৰত নাগৰিকত্ব সংশোধনী বিধেয়ক আপোনালোকে বাতিল কৰিবৰ কাৰণে আপোনালোকৰ দলক কওক নহ'লে কিন্তু আপোনালোকৰ দল অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ নিষ্ঠা নাই কিয়নো আপোনালোকে জাতি মাটি কথাৰ কৈ আজি দেশ আমাৰ মাটি বাংলাদেশক দিলে জাতিটোক আজি নিঃ শেষ কৰিবলৈ গৈ আছে শৰাইঘাটৰ শেষ ৰণ বুলি কৈ কিন্তু আমি জাতীয় অসমীয়া জাতি অস্তিত্বৰ কাৰণে অসমীয়া জাতি বচাবৰ কাৰণে আমি শৰাইঘাটৰ শেষ ৰণ কৰিবৰ কাৰণে আমি প্ৰস্তুত কৰিবলগীয়া হৈছে গতিকে আমি আপোনালোকৰ দলৰ কোনো আস্থা নাই কোনো বিশ্বাস নাই গতিকে আজি এই মঞ্চৰ দ্বাৰা আমি সমগ্ৰ অসমবাসীক আহ্বান জনাম কোনো দল নাচায় প্ৰকৃত সমাজখনৰ কাৰণে সেৱা কৰিব পৰা গাঁও উন্নতি কৰিব পৰা সমাজখন উন্নতি কৰিব পৰা প্ৰকৃত মানুহক আচলতে সমাজ সচেতন সমাজ সেৱা কৰা মানুহক ভোট দিবৰ কাৰণে আহ্বান জনাই ধন্যবাদ প্ৰথম কথা হ'ল কি ভূমি পট্টা কথা ক'লে আমাৰ চৰকাৰে ভূমি পট্টা দিয়াৰ ব্যৱস্থা কৰিছে আমি ভূমি পট্টা দি আছো আৰু ভূমি পট্টা যিটো পেণ্ডিং আছিলে আমাৰ চৰকাৰে দিছে দুই নম্বৰ কথা এই বৃদ্ধা পেঞ্চনৰ কথা ক'লে আগতো বৃদ্ধা পেঞ্চন পাইছিলে মই কোৱা নাই যে আগত পোৱা নাই কিন্তু আগত চিলেক্টেড মানুহ দিয়া হৈছিলে আমাৰ গভৰ্ণমেণ্টে সিদ্ধান্ত ল'লে যে ছিক্সটি ইয়াৰ্ছ এভাব যিমান মানুহ হ'ব লাখ লাখ মানুহ হ'লে আমি চবকে কাকো ডিপ্ৰাইভ নকৰোঁ চবকে আমি বৃদ্ধা পেঞ্চন দিম মোৰ নহয় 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 তাত যিখিনি নিয়ম নীতি বান্ধিছে সেই কথাখিনি কওক

পিছ পৰি থাকিব পাৰে কিবা অসুবিধাৰ কাৰণে ডিপাৰ্টমেণ্ট কিন্তু নাই হোৱা বুলি কব নোৱাৰে কাৰণ কি ৰাইজে ভালকে চাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰৰ কিমান কাম হৈ আছে কবলগীয়া নাই ৰাইজক বুজাবলগীয়া নাই দুই নম্বৰ কথা আমাৰ বন্ধুৱে কৈছিলে নাগৰিক্ব বিল লৈ এটা কথা মই আপোনালোকক আশ্বস্ত কৰি দিব বিচাৰিছোঁ কি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত কেতিয়াও কোনোবা জাতি মাটি ভেটিকালে কোনো মানে শংকা কৰিব নালাগে তেওঁ ৰক্ষা কৰিবই গতিকে সেইটো কোনো পদ্ধ আপোনালোকে মনত সন্দেহ কৰিব নালাগে কাৰণ কি যদি সৰ্বানন্দ সোণোৱাল নেতৃত্ব যদি জাতি মাতৃ ভেটি ৰক্ষা হ'ব নোৱাৰিব তেতিয়া এইটো আমাৰ কাৰণে নমস্কাৰ মোৰ নাম সমজ্যোতি গোহাঁই মই তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক ইতিমধ্যে পঞ্চায়তৰ অনন্তংগা কাৰ্যসূচীত আপোনালোকে তিনিওটা দলৰ প্ৰতিনিধি আমাৰ মাজত আছে আপোনালোকক প্ৰত্যেকেই ভাৰতবৰ্ষৰ স্বাধীনতাৰ পিছত প্ৰত্যেকে নিশ্চয় শাসনৰ বাগজাইডাল চম্ভালি লৈছিল এইখিনিতে মই আপোনালোকক এটা স্পষ্টভাৱে সুধিব বিচাৰিছোঁ পোনপ্ৰথমে মই বিজেপি মুখপাত্ৰজনক মই সুধিব বিচাৰিছোঁ তিনিচুকীয়া জিলাৰ মই এটা সৰু কথা সুধিব বিচাৰিছোঁ যোৱাকালি এজন শিক্ষকক আপোনালোকৰ শদিয়া সমষ্টিৰ বিধায়কে যি অপমান এখন সভা চলি থওঁতে যি অপমানসূচক বক্তব্য ৰাখিছিলে এই ক্ষেত্ৰত মই আমি তিনিচুকীয়া জিলা স্বতন্ত্ৰা হিচাপে আপোনালোকৰ দলে তেখেতৰ ওপৰত বা ৰাইজৰ ওপৰত কিবা উত্তৰ দিব পাৰিব নেকি এখন সভা অনুষ্ঠিত কৰাৰ পিছত যিহেতু এখন ৰাজহুৱা সভা হৈ আছিল তাত মুখ্যমন্ত্ৰী মহোদয় আছিলে আপোনালোক নিশ্চয় অৱগত হয় কালি তাত বক্তব্যই ৰাখোঁতে এজন শিক্ষকে যি ওঠৰ মাহ দৰমহা পোৱা নাছিলে তেখেতৰ মনোভাৱ প্ৰকাশ কৰিব যাওঁতে যি বক্তব্য ৰাখিছিলে সেই বক্তব্য কিন্তু তিনিচুকীয়া জিলাৰ কিন্তু নামটো কিন্তু কালিমাহ আনিছে এই ক্ষেত্ৰত আপোনাৰ পৰা আৰু দুটামান কথা মই আপোনাক মই নিজে ঘাটলা স্থলীত উপস্থিত আছিলোঁ গতিকে পেপাৰত বিদ্যাত আহিছে এইটো বেলেগ কথা এওঁ শিক্ষক কিবা কাগজ পঠিয়াইছিলে আমাৰ মুখ্যমন্ত্ৰী মঞ্চত বহি থাকোঁতে এই কাগজত কিবা নোট কৰি আৰু কাগজখন দিলে তেওঁ লগ কৰিব বিচাৰিছিলে কিন্তু প্ৰটকল কিবা মুখ্যমন্ত্ৰীৰ যিটো নিয়ম তাতে তেওঁ চিকিউৰিটিৰ লগত যুঁজিলে আমাৰ দলীয় লগত বা মুখ্যমন্ত্ৰী বা কোনোবা দলৰ মানুহৰ লগত কাজিয়া হোৱা নাই প্ৰট'কল চিকিউৰিটিৰ লগত তেওঁলোকে বাধা দিওঁতে তেওঁলোকে কাজিয়া হ'ল সেইকাৰণে তেওঁক অলপ দেৰি কাৰণে পুলিচ প্ৰশাসনে ডিটেইন কৰিলে তাত আমাৰ মুখ্যমন্ত্ৰী বা বিধায়ক বা কোনো ৰাজনীতিৰ কথা নাই ঠিক আছে ঠিক আছে আমি আকৌ আমি মোৰ প্ৰশ্ন ওলাইছোঁ মই হেমন্ত গোহাঁই ডাঙৰীয়া আছে ইতিমধ্যে অসম গণ পৰিষদ বিজেপি কংগ্ৰেছ বহু প্ৰতিশ্ৰুতি দিছে বিগত সময়ছোৱাত যিদৰে প্ৰতিশ্ৰুতি দিয়ে এইবাৰো প্ৰতিশ্ৰুতি ফুলজাৰি ব প্ৰতিশ্ৰুতি বন্যা বৈছে আপুনি কি ভাবে যে প্ৰকৃতাৰ্থত এই পঞ্চায়তীৰাজ যিটো ব্যৱস্থা আমাৰ কৰা হ'ল এই পঞ্চায়তীৰাজ ব্যৱস্থাক বাস্তৱিত কৰাৰ কাৰণে এই ৰাজনৈতিক দলবিলাকে তেওঁলোকৰ কৰণীখিনি কৰিছেনে আপোনাক কি অনুভৱ জয় জয়তে মই প্ৰাগ নিউজ চেনেলক মই ধন্যবাদ জনাইছোঁ এইকাৰণেই যে মায়ামৰা ধৰ্মীয় অধ্যক্ষিত অঞ্চল তাতে আকৌ মটক ৰাজ্যৰ ৰাজধানী তথা সৰ্বদেৱ সৰ্বানন্দ সিংহৰ ৰাজধানী প্ৰথম এই থানত আপোনালোকে আহি পোনপ্ৰথমবাৰৰ বাবে এনেকুৱা ধৰণৰ এটা প্ৰগ্ৰেম কৰাৰ কাৰণে আমাৰ প্ৰণৱ বৰদলৈ ডাঙৰীয়া মোৰ বন্ধু আপোনাৰ লগতে প্ৰাক চেনেলটোক মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মই এই কথা ক'ম যে মই এটা অৰাজনৈতিক দলৰ মৰাণ আৰু মটকসকলৰ ৰজা তাহানিৰ ৰজা বংশৰ এটি ৰজা বংশৰ এটি আমাৰ অনুষ্ঠালকেন্দ্ৰিক সংঘ আমাৰ ৰাজবংশ মটক ৰাজবংশ উন্নয়ন সমিতি আমি এসময়ত ৰাজ কৰিছিলোঁ আমি শাসনভাৰ চলাইছিলোঁ ৰজা আছিলোঁ আজি গণতন্ত্ৰৰ যুগত গণতন্ত্ৰই বিচাৰ কৰে শাস্ত্ৰই কৈছে ক্ষুদ্ৰবৈশ্যই ৰাজত্ব কৰিব ক্ষেত্ৰীয় আৰু ব্ৰাহ্মণে নোৱাৰিব গতিকে আমি আজি তেখেতলোকক ক্ষুদ্ৰবৈশ্যসকলে কৰা ৰাজত্বক আমি আশীৰ্বাদ কৰোঁ আৰু দৃষ্টি ৰাখোঁ আৰু সহায় কৰোঁ মোৰ দৃষ্টিত অগপ বিজেপি কংগ্ৰেছ একেই কাক নো বুলিম ককা সকলোৱে দাড়ি চুলি পকা কোনো কম নহয় আজিয়ে এ জি পিত কওক তাত মই অসমৰ জাতীয় আন্দোলনত আছিলো সকলোৱে জানে ইয়াত সোধক তেসত্তৰ চনৰ পৰা সেই অশ্বিনী বৰুৱা বহি আছে তেতিয়া আমি নাইন টেনত পঢ়ো জাতীয় আন্দোলন তেসত্তৰ চনৰ পৰা আমি অসমীয়া জাতিৰ কাৰণে আন্দোলন কৰিছিলো তাৰ পাছত আহি আমাৰ লগত যিবিলাকে কৰিছিলে আজি সেইবিলাক অসম গভৰ্ণমেণ্টৰ জাতীয় নায়ক অসম গণনা পৰিষদত আছে বিজেপিত জাতীয় নায়ক আছে কংগ্ৰেছতো কেইবাজনো আছে যেতিয়া শাসন ভাৰলৈ গুচি যায় তেওঁলোকে হিংসাসনত বহাৰ পাছত জাতি মাটি ভেটি কথাটো এটা তেওঁলোকে এটা শ্লোগান হিচাপে লয় আৰু একো নকৰে গতিকে মোৰ দৃষ্টিত সকলো সমান এতিয়া মই এটাই ক'ম এওঁলোকে যিমান এইবিলাক তৰ্ক বিতৰ্ক কৰিছে এইবিলাকো একো লাভ নাই মই অসমৰ জনসাধাৰণক আৰু ৰাইজক এটাই কথা ক'ম কোনো দল সংগঠন এইবিলাক চাই লাভ নাই ব্যক্তিক যি ব্যক্তি ভাল যিয়ে আমাৰ পঞ্চায়ত মানে কি আমাৰ একেবাৰে একেবাৰে নিম্ন পৰ্যায়ৰ পৰা গ্ৰাছৰুট লেভেলৰ পৰা কাম পঞ্চায়তৰ মেম্বাৰজনৰ পৰা আদি কৰি আমাৰ পঞ্চায়তৰ প্ৰেছিডেণ্ট তাৰপিছত হ'ল জিলা পৰিষদত যিকেইজন আছে আমাৰ পঞ্চায়তৰ যিজন গ্ৰাছৰুট লেভেলৰ যিজন ৱাৰ্ড মেম্বাৰ হয় যিসকলে উঠিছে এক তেওঁলোকে জানিব লাগে তেওঁলোকৰ অধিকাৰ কি তেওঁলোকে কৰিব লাগে কি আইনখন কৰিব লাগে চাইছে যে দলতকে দিয়ক মোৰ নাম শ্ৰী দেৱজিত বৰুৱা মই সদৌসা মত ছাত্ৰ সন্মিলন তিনিচুকীয়া জিলাৰ সমিতিৰ সভাপতি আমি স্পষ্টকৈ কবলৈ বিচাৰিছো যে সংসদীয় গণতান্ত্ৰিক ব্যৱস্থাত পঞ্চায়ত যি নিৰ্বাচন এটা নিৰ্বাচন এটা পবিত্ৰ উৎসৱ এই পবিত্ৰ উৎসৱত অসমৰ সকলো জনগণে সকলো গ্ৰামাঞ্চলৰ ৰাইজে আগভাগ ল'ব লাগে আৰু আৰু এটা কথা মই স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে অসমত লগতে ভাৰতবৰ্ষত যে যিমানবিলাক দল আছে ৰাজনৈতিক দল আছে কংগ্ৰেছ বিজেপি এ জি পি যিয়ে নহওক লাগিলে এই দলবিলাক বৰ্তমান সময়ত কোনো কেতিয়াও অকণমান বিশ্বাসত যোগ্যতা নাই তেওঁলোকৰ আমি তেওঁলোকক কেতিয়াও বিশ্বাসত ল'বই নোৱাৰোঁ কংগ্ৰেছে অসমত পোন্ধৰ বছৰ শাসন কৰিলে তাতকৈ স্বাধীনতাৰ আগতো তেওঁলোকে শাসন কৰিছিলে এতিয়া আমাৰ কংগ্ৰেছৰ যিগৰাকী প্ৰতিনিধি আছে তেওঁ কৈছে যে তেওঁ দুখীয়াৰ দুখীয়াৰ কাৰণে কাম কৰিছে শ্ৰমিকৰ কাৰণে কাম কৰিছে তেওঁলোকে আৰু বহুতো কাম কৰিছে বুলি কৈছে কিন্তু এই এই কথা আমি কেতিয়াও বিশ্ব বিশ্বাসত ল'ব নোৱাৰোঁ কাৰণ কেলে তেওঁলোকে যদি ইমানেই শ্ৰমিকৰ কাৰণে কাম কৰিছিলে ইমানেই যদি তেওঁলোকে দুখীয়াৰ কাৰণে কাম কৰিছিলে তেওঁলোকে পোন্ধৰ বছৰ তেওঁলোকে অসমত একেবাৰে একেবাৰে শাসন কৰাৰ পিছত তেওঁলোকক কিয় তেওঁলোকক উৎখাত কৰিলে আৰু ভাৰতবৰ্ষৰ লগতে অসমত অসমৰ অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত তেওঁলোকক এতিয়া ৰাইজক প্ৰত্যাখ্যান কৰিছে আৰু বিজেপি হৈ গ'ল অসমৰ এটা বিশ্বাসঘাতক দল তেওঁলোকে ঊনৈছশ ঊনৈছশ পঁচাশী চনত তেওঁলোকে অসম আন্দোলনৰ যোগেদি এটা আৱেগ সৃষ্টি কৰে যি আন্দোলনৰ ওপৰত তেওঁলোকে চৰকাৰ গ্ৰহণ কৰিছিলে কিন্তু অসমৰ ৰাইজে বহুত বিশ্বাসত তেওঁলোকক আস্থাত তেওঁলোকক লৈছিলে কিন্তু সকলো বিশ্বাস তেওঁলোকে ভংগ কৰিলে আৰু বিজেপি দল হ'ল ভাৰতবৰ্ষৰ আটাইতকৈ বিশ্বাসঘাতক ঠগ প্ৰবঞ্চক মিছলদিয়া দল তেওঁলোকে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ বিকাশ বিকাশ নিৰ্বাচন যিখন সভা আছিলে তাত দাঁতিৰ কথা কৈ আবেদৰ দাঁতি মাটি ভেঁটিৰ কথা কৈ বা বাংলাদেশী তালি টোপোলা বান্ধি বন্ধাৰ কথা কৈ তেওঁলোকে যি আবেদ সৃষ্টি কৰি অসমৰ লগতে ভাৰতবৰ্ষত তেওঁলোকে যি গাড়ী দখল কৰিছিলে তেওঁলোকে শাসনত আহি কিনে সকলো পাহৰি গ'ল এতিয়া তেওঁলোকে কেৱল বিদেশীৰ ভোট লৈ বিদেশীৰ ভোট লৈ তেওঁলোকে অসমত পুনৰ অসমৰ লগতে ভাৰতবৰ্ষত তেওঁলোকে আকৌ নিৰ্বাচন জিকিবলৈ বিচাৰিছে মই সুধিবলৈ বিচাৰিছোঁ বিজেপিৰ যিজন প্ৰতিনিধি উপস্থিত আছে যে যোৱাবাৰতে অসমত যি দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনৰ সভাত তেওঁলোকে শাসন শাসনত আহিছিলে লগতে ভাৰতবৰ্ষৰ আহিছে তেওঁলোকক বাংলাদেশে ভোট তেওঁলোকক জিকাইছে নেকি তেওঁলোকে অসমৰহে কাম কৰক জাতিৰ কাম কৰক দেশৰহে কাম কৰক তেওঁলোকে পুনৰ তেওঁলোকৰ অসমৰ ৰাইজে পুনৰ তেওঁলোকে আকৌ ভোট শাসন কাটিলে আনিব ঠিক আছে মই মই আহিম দুবেদাঙেৰে আপুনি উত্তৰ দিব মই কিন্তু উত্তৰ দিয়াৰ আগতে আৰু বিভিন্নজন আছে তেওঁলোকৰ ওচৰত যাব লাগিব এই এই প্ৰসংগটো মই আপোনাৰ ওচৰত বিশেষভাৱে আহিম কিন্তু মই এই ইতিমধ্যে অসম গণ পৰিষদ বিজেপি কংগ্ৰেছক চোগা সমালোচনা কৰিছে ইয়াৰ ভোটাৰে আমি এই বিষয়লৈ আৰু অধিক কথা পাতিম কিন্তু তাৰ পূৰ্বে লৈছোঁ খন্দেহ সময়ৰ বাণিজ্যিক বিৰতি খণ্টে সময় বিৰতিৰ বিষয়ে পুনৰ উভতি আহিছোঁ প্ৰাগ নিউজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান পঞ্চায়তৰ ৰণলংকাৰ মাজলৈ আজি আমি আছোঁ এইখনে তিনিচুকীয়াৰ বৰগুৰি অঞ্চল এই অঞ্চলৰ থাকি আমি তিনিচুকীয়াবাসী ৰাইজে পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভত কি গুণাগথা কৰিছে তাৰ বুজ লৈ আছোঁ মই আমাৰ মাজত আহে এজন প্ৰশ্ন কৰিব বিচাৰিছা নাই মই প্ৰশ্ন কৰিব বিচৰা নাই মই ভাৰতীয় জনতা পাৰ্টীৰ ডিব্ৰুগড় জিলাৰ সাধাৰণ সম্পাদক মই সেই হিচাপে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত মই দুআষা ক'ব বিচাৰিছোঁ চমুকৈ প্ৰথম কথা ভাৰতীয় জনতা পাৰ্টীৰ যি এক নিকা ভাৱমূৰ্তিৰে কেন্দ্ৰ আৰু ৰাজ্যৰ চৰকাৰ আহিছিল সেই নিকা ভাৱমূৰ্তি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হওক আজি অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই হওক তেখেতলোকে সেইটো একেধৰণে সেইটো উদাহৰণ তেওঁলোকে দাঙি ধৰিবলৈ সক্ষম হৈছে ইতিমধ্যে আপোনালোকে দেখিছে কংগ্ৰেছৰ দিনত যি পৰ্বথম দুৰ্নীতিত সেই দুৰ্নীতিত এ পি চি কেলেংকাৰী ছয়ষষ্ঠ ছিক্সটি ছিক্সজনকৈ বিষয়াক জেললৈ প্ৰেৰণ কৰিছে আৰু আমি আশা ৰাখিছোঁ পঞ্চায়ত নিৰ্বাচনত যি এক নিকা আমি যিধৰণে আমি আমি এটা ভাল আমি প্ৰাৰ্থী নিৰ্বাচন কৰিছোঁ আৰু এটা কথা আপোনালোকে নিশ্চয় দেখিছে যে এই বিজেপি চৰকাৰৰ দিনতেই প্ৰাৰ্থীৰ যিটো শিক্ষাগত অৰ্হতা সেই অৰ্হতাটো এই বিজেপি চৰকাৰৰ দিনতে আনিছে যোৱা পোন্ধৰ বছৰ কংগ্ৰেছ চৰকাৰৰ দিনত কিন্তু তেনেকুৱা ধৰণৰ কোনো যোগ্যতাৰ কথা ইয়াত নাছিলে এখন ভাল নিকা আৰু দক্ষ পঞ্চায়ত যাতে দিব পাৰে তাৰ বাবে বিজেপিয়ে যিটো প্ৰয়াস কৰিছে সেই হিচাপে তেওঁলোকৰ শিক্ষাগত অৰ্হতাটো কথাটো প্ৰথমবাৰৰ বাবে পোনপ্ৰথমৰ বাবে আহিছে আৰু আমি দলৰ ফালৰ পৰা যিমান পাৰি আমি নিকা ভাৱমূৰ্তিৰ আমি প্ৰাৰ্থী হ'ল আমি নিৰ্বাচিত কৰিবলৈ চেষ্টা কৰিছোঁ দিছোঁ আৰু আমি আশা ৰাখিছোঁ অনাগত দিনবিলাকত সেই যিসকল নিৰ্বাচিত প্ৰতিনিধি হ'ব তেওঁলোকে এখন ভাল পঞ্চায়ত দিব পাৰিব লগতে মই আৰু এটা কথা ক'ব বিচাৰিছোঁ যিটো নাগৰিকত্ব সংশোধনী বিলৰ কথা আহিছে ইতিমধ্যে ডুবেজী ডাঙৰী কিছুৰ কথা কৈছে লগতে মই এটা কথা ক'ব বিচাৰিছোঁ ইয়াত যিটো তিনিটা সংশোধনীৰ কথা আছে তাত কিন্তু এক কোটি নব্বৈ লাখ বিদেশী অহাৰ কথা যিটো কথা ইতিমধ্যে এটা প্ৰচাৰ চলি আছে তাত কিন্তু সেই তিনিটা যিটো সংশোধনী আহিছে সেই তিনিটাত কিন্তু ক'তো নতুনকৈ অসম তথা ভাৰতবৰ্ষলৈ কোনো ধৰণৰ বিদেশী অনাৰ কথা কিন্তু ক'তো উল্লেখ নাই হয় এইফালে কিয় মই প পোনপ্ৰথমে ভাৰতীয় জনতা পাৰ্টীৰ দলক সুধিব বিচাৰোঁ যে মাননীয় মুখ্যমন্ত্ৰীক আপোনালোকে অনুৰোধ কৰক যে সৰ্বপ্ৰথমে এইটো যি সমষ্টি মুখ্যমন্ত্ৰী গৃহ সমষ্টি গৃহ পঞ্চায়তত যি দধীয়া লেকা অঞ্চলত মিৰি মিচিংসকলৰ যি আজি দুখ দুৰ্গতি যি অৱস্থা তেখেতলোকক থাকিবৰ কাৰণে বা তেখেতলোকে বসবাস কৰিবৰ কাৰণে এটা স্থান নাই সেই বাংলাদেশীসকলক ইয়ালৈ অনাৰ আগত প্ৰথম তেখেতৰ গৃহ পঞ্চায়তৰ দধীয়া লেকা অঞ্চলৰ কথা চিন্তা কৰক আৰু এক কোটিও অধিক জনসংখ্যা থকা চাহ জনগোষ্ঠীসকলৰ যিসকল আজিৰ তাৰিখলৈকে ভূমি পতা দিব পৰা নাই তেখেতসকলৰ কথা চিন্তা নকৰি সুদু বাংলাদেশৰ কথা আমি চিন্তা কৰিবলৈকে কিয় প্ৰয়োজন হৈছে কথা হ'ল অসমৰ অসমীয়া ভাষা অসমীয়া অস্তিত্ব আঠশ পঁচপন্নজনৰ ওপৰত আছে আঠশ পঁচপন্নজনৰ শ্বহীদক যদি আপোনালোকে সন্মান দিব নাজানে অসমৰ অসমীয়া স্বাভিমানক সন্মান দিব নাজানে তেনেহ'লে আপোনালোকৰ এইখন অসমত ভোট বিচৰা অধিকাৰ কিন্তু নাই প্ৰণয়া আচলতে বিজেপিৰ যিকেইজন ইয়াতে মানুহ বহি আছে মুখপাত্ৰ তেওঁলোকৰ কথা অথনিৰ পৰা শুনি আছোঁ হাঁহি উঠিছে তেওঁলোকৰ কথাবিলাক সুধি শুনি তেওঁলোকে যিখন নাগৰিকত্ব বিধেয়কৰ কথা ইতিমধ্যে কৈ আছে যে এইটো সন্দৰ্ভত আচলতে ভুলকৈ প্ৰচাৰিত হৈছে আপোনালোকে নাগৰিকত্ব সংশোধনী সংশোধনী বিধেয়ক আৰু ইয়াৰ লগতে যিকেইটা তিনিটা যিকেইটা আপোনাৰ হেৰি আনিছিল কি বুলি কয় যে এম এ অধিসূচনা জাৰি কৰিছিল এইকেইটা আপোনালোকে প্ৰথমে পঢ়ি চোৱাটো দৰকাৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ জৰিয়তে সঁচাকৈ অসমত কোটি কোটি বাংলাদেশী জাপি দিব বিচাৰিছে আৰু দ্বিতীয়তে পূৰ্বৰ যিজন বক্তা বিজেপিৰ বক্তা তেওঁলোকে শূন্য সহনীলতাৰ কথা কৈছে দুৰ্নীতিৰ বিৰুদ্ধে এই কথাটো শুনিলে প্ৰথমতে আপোনাৰ হাঁহি উঠিব আজি কালি যোৱাকালি যেতিয়া আমাৰ সৰ্বানন্দ সোণোৱালে লিডুৰ বাঁহবাৰীত যেতিয়া যিখন সভা অনুষ্ঠিত কৰিছিল সেই সভাখনৰ নিচেই কাষতে কেইবাখনো অবৈধভাৱে মজুত ৰখা ট্ৰাক কয়লা মজু মজুত ৰখা ট্ৰাক তাতে জমা কৰি ৰাখিছিল যিবিলাক কয়লা গোটেই তিনিচুকীয়া অঞ্চলত গোটেই মাকেৰিতা লিডু জাগোন এইফালে অঞ্চলবিলাকত ব্যাপক ধৰণে কয়লাৰ চোৰাং বিহা চলি আছে ব্যাপক ধৰণে কয়লাৰ লুণ্ঠন চলি আছে এই লুণ্ঠনবিলাক চলি থকাৰ পিছতো তেওঁলোকে যদি শূন্য সাহনীলতাৰ কথা কয় এইটো তেওঁলোকক হাঁহিবলগীয়া কথা আৰু তাতকৈ বিষয়ে একো কথা নাই যিটো কথা কৈছে যে চিণ্ডিকেট হৈছে আপোনালোকে দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতা কৰিছে কিন্তু খেনুক দেখি দুৱাৰ মাৰিছে খেনুক দেখি কৰিছে কিয় কাৰণে কৰিছে এনেকুৱা আমাৰ চকুত্ব পৰা নাই পুলিচ প্ৰশ পুলিচ প্ৰশাসন আছে এডমিনিষ্ট্ৰেশ্যন আছে আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নিজে কৈছে যে এইবোৰ কোনো বেয়া কাম হ'ব নিদিওঁ আৰু বেয়া কাম হ'ব নিদিয়ে গতিকে আপোনালোকে বিশ্বাস ৰাখক সেইবোৰ কথা যদি জানে তেওঁলোকে পুলিচ প্ৰশাসনক অৱগত কৰিব লাগে উদাহৰণ কেইবাটাও দিব পাৰিম যে আপোনালোকে এ চি এছ বিষয়াৰ ক্ষেত্ৰত যিটো কৰিছে এ পি এছ চি কেলেংকাৰী ভাল প্ৰশংসা কৰিছে ভাল কাম কৰিছে কিন্তু যেতিয়া আই এ এছৰ কথা আহিলে তেতিয়া লগতে তেওঁলোকক ৰক্ষা নাম দিছে কেইবাজনো আই এছ বিষয়াক দুৰ্নীতিৰ ক্ষেত্ৰত লুটি বোকা লুটিৰ প্ৰতি আই এছ বিষা আপোনালোকে ৰক্ষা বেক্ষণ দিছে বা অৰ্থাৎ আপোনালোকে মানে ফুটি খলিয়ানে ধৰিছে কিন্তু আপোনালোকে ৰৌ বোৱাৰী হাৰি গৈছে আপোনালোকৰ জালৰ পৰা সেইটো প্ৰায়ে হৈ আছিলো ডুবৈ ডাঙৰীয়াক মই এটা কথা সুধিব বিচাৰিছোঁ তেখেতে যিহেতু ক'লে বিজেপি চৰকাৰখনে জাতি মাটি ভেটিৰ কথা কৈ গাড়ী দখল কৰিছিলে কিন্তু ইতিমধ্যে তিনিচুকীয়া জিলাৰ বিভিন্ন অঞ্চলত যিসকল বিধায়ক আছে তেখেতলোকে নাগৰিকত্ব সংশোধনী বিৰোধিতা আজিলৈকে কিয় কৰা নাই প্ৰথম কথা হ'ল আজি অক গোটেই অসমত বিভিন্ন জাতি জনগোষ্ঠী সংগঠনে একত্ৰিত হৈ অকল নাগৰিকত্ব সংশোধনী বিধায়কৰ ওপৰত কিমান প্ৰতিবাদ কৰিব অসমীয়া জাতিটো এই বিজেপি চৰকাৰখনে কি ধ্বংস কৰিব বিচাৰিছে নে জাতিত পাতটো ধ্বংস কৰিব বিচাৰিছে গতিকে বিজয় ডুবৰে ডাঙৰ বিজয় ডুবৰে ডাঙৰীয়াক মই এটাই কথা স্পষ্ট কৰিব বিচাৰিছোঁ পৰহি মাঘেটা অঞ্চলত যিখন পঞ্চায়তৰ মিটিং আৰম্ভ হৈছিল তাত এজন শিক্ষকে চাকৰি দৰমহা নোপোৱাৰ ক্ষেত্ৰত তেখেতে অৱগত কৰিবহে আহিছিল কিন্তু ৰাইজে বিধায়কসকলৰ মনৰ আবেগ বুজি যিসকলক প্ৰাৰ্থী কৰিছিল তেখেতলোকে আজি সেই গুণ্ডাগী কেনেকৈ কৰিছে অসমৰ ৰাইজক এই গুণ্ডাগি বিজেপি চৰকাৰখনে কিয় কৰিছে ইয়াত মই নিজে উপস্থিত আছিলোঁ ক'লো আমাৰ বিজেপি দলৰ লগত তেওঁ শিক্ষকৰ কোনো সংঘাত হোৱা নাই এই প্ৰটকল চিফ প্ৰট'কল নিয়ম আছে তেওঁ যিটো কমাণ্ডো আছে তেওঁলোকে বেৰিকেডত তেওঁ ৰখাইছিলে কাগজটোক খোজা হৈছে কাগজ আহিছিলে মঞ্চতে মুখ্যমন্ত্ৰী লিখি দিছিলে কাগজখন আৰু তেওঁ লগ তেওঁ লগ কৰাৰ কথা আছিলে তেওঁ হ'ল তেওঁ লগ কৰাৰ কথা আছিলে তেওঁ ওলালে লগ কৰিব লগে লগে আৰু পুলিচ লগত অলপ তৰ্ক বিতৰ্ক হৈ গল আমাৰ লগত কোন তৰ্ক আছে মই আহিম আহিম মই অকণ মহিলা প্ৰাৰ্থী মহিলা এগৰাকী আছে প্ৰথম মহিলাৰ কথা শুনিলো হয় এই এই প্ৰাগ নিউজৰ যি অনুষ্ঠান সকলোকে মোৰ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ ইতিমধ্যে বহুতো তৰ্ক বিতৰ্ক হৈ গৈছে মই এই ক্ষেত্ৰত দুটামান পইণ্টৰ ওপৰত আঙুলিয়াই দি দেখা দিব বিচাৰিছোঁ যিহেতু আমাৰ এজন যুৱ বন্ধুৱে কৈছে যে আজি বিধায়কসকলে কিয় মাত মতা নাই এই ক্ষেত্ৰত মই ডাঠি ক'ব পাৰোঁ আমাৰ চাবোৱা সমষ্টিৰ বিধায়কজনে কিন্তু বহুত বিপুল সভাত আমাৰ যি ৰাইজসকল উপস্থিত আছিলে তেনেকুৱা সভাত তেওঁ উল্লেখ কৰিছে যদি অসমত আমাৰ নাগৰিকত্ব সংশোধনী বিধায়কখন আহে তেন্তে বিধায়ক পদৰ পৰা তেওঁ পদত্যাগ কৰিম বুলি যদি বিদেশী আহে বিধায়ক পদৰ পৰা পদত্যাগ কৰিম বুলি কৈছে আৰু এই ক্ষেত্ৰত এটা কথা মই ক'ব বিচাৰোঁ যিহেতু আমাৰ এজন যুৱ বন্ধুৱে কৈছে লাইকা দধীয়া নাইকা দধীয়া অঞ্চলৰ যি ৰাইজ সেই ৰাইজক আজি আমাৰ ইয়াত দিবলৈ স্থান নাই আমি তেওঁলোকক ডুমডুমা এটা অঞ্চল সংস্থাপন দিব আমাৰ চৰকাৰে বিচাৰিছে তাতো তেওঁলোকক খেদাই পঠিওৱা হৈছে বিভিন্ন জেগাত তেওঁলোকক খেদাই পঠিওৱা হৈছে এই ক্ষেত্ৰত দুই এক লাখ বাংলাদেশীক আনি আমি ক'ত সংস্থাপন দি আপোনালোকে নিজেই কওক আপোনালোকৰ নিজৰ মাটিত নিজৰ বাৰীত আপোনালোকে কাৰোবাক বহিব দিবনে আৰু এই ধৰণৰ আৱেগক আপোনালোকে গুৰুত্ব নিদিব ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে বহুত ভাল কাম কৰি আছে আমাৰ অসমৰ মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ তেজপুৰৰ সাংসদ তেজপুৰৰ সাংসদজন সাংসদজনৰ কন্যাক ইতিমধ্যে এ পি এছ চি কেলেংকাৰীত লিপ্ত থকাৰ বাবে তেওঁক বৰখাস্ত কৰিছে এনেকুৱা বহুত উদাহৰণ আছে আৰু এই সভাখনৰ কথা যেতু উল্লেখ কৰিছে সেই এই মুহূৰ্তত মই এটাই কথা কব বিচাৰো যে যেতু পৰীক্ষকজনৰ কথা উলাইছে আপোনালোক কিয় নেদেখিলে দেখিলে আজি অলপ দিনৰ আগতে এখন সভাত মাননীয় মুখ্যমন্ত্রী ডাঙৰিয়া ভৰি ধৰি এগৰাকী চাহ জনজাতিৰ ছাত্রীয়ে কৈছে যে আমি এটাকাউনি দিয়ে আজি এপিএসসি নিযুক্তি লাভ কৰিছো এই কথাখিনি আপোনালোকক বিনম্ৰতা ৰাখিব বুলি মই সকলোকে অনুৰোধ জনাইছো কি কও আজি আজি উপস্থিত সন্মানীয় বন্ধুসকল আজি এই মুহূৰ্তত যিখিনি কথা কৈ আছে আমি ক'ব বিচাৰিছোঁ একচুৱেলি দুহেজাৰ চৈধ্য চনৰ পাছৰ পৰাই এটা ইমাৰজেঞ্চি যিটো ৰোল হয় সেই ৰোলটো এক্সোৱেলি ভাৰতবৰ্ষত প্ৰযোজ্য হৈছে কাৰণ যিহেতু এই দলটোৱে যিহেতু সাম্প্ৰদায়িকবাদৰ যিটো ৰাজনীতি কৰে সেই সেই সেইটো সম্পূৰ্ণ কৰি গৈছে যাৰ ফলত আজি আমি অসমে ভুগিছোঁ সেইকাৰণে আজি নাগৰিকত্ব সংশোধনী বিল যিখন তেওঁলোকে কৰিব বিচাৰিছে অলপ আগতে কৈছে যে জে পি চিৰ কথা কৈ আছে আপোন আপোনালোকে জ্ঞাতো জে পি চি যিহেতু সংসদসকলে তাত থাকিব সংসদলৈ ডিচিশ্যন ল'ব নোৱাৰে ডিচিশ্যন ল'ব চৰকাৰে ল'ব চৰকাৰে যেতিয়া আইনখন আনিবলৈ যাব যিহেতু লোকসভাত তেওঁলোকেই পাছ কৰিবলৈ যাবই আৰু তেওঁলোকৰ সেইটো দিশমত যিহেতু বিজেপিয়ে যিহেতু হিন্দুত্বৰ কথাটো কয় তেওঁলোকৰ মূল নীতিয়ে হ'ল হিন্দী হিন্দু আৰু হিন্দুত্ব গতিকে তেওঁলোকে কামটো কৰিবলৈ যাব ইয়াত অসমৰ কথা কোনো নাহে আৰু অসমৰ মানুহ মৰি গ'লেও কথা নাই গতিকে তেওঁলোকে আইনখন আনিবলৈ চেষ্টা কৰিব সেই গতিকে আমি সত্তৰটা দল সংগঠনে আজি গোটেই অসম অসম জুৰি আমি প্ৰতিবাদ কৰি আছোঁ তাৰপাছতো কিন্তু তেওঁলোকে অলপো এই কথাটো শুনিব বিচৰা নাই সেইকাৰণে আমি ক'ব বিচাৰিছোঁ অসমৰ ৰাইজ একত্ৰিত হৈছে গতিকে বিজেপি আৰু আৰ এছক আমি অসমৰ এইটোৱে আমি ক'ব বিচাৰিছোঁ ধন্যবাদ ধন্যবাদ হয় অঁ মই বিজেপি দলৰ মুখপাত্ৰক ক'ব বিচাৰিছোঁ সুধিব বিচাৰিছোঁ প্ৰশ্ন কৰিব বিচাৰিছোঁ এইটো কাৰণেই যে পঞ্চায়তৰ সকলো নিকাভাৱে চলি আছে বুলি কৈছে এতিয়া মোৰ হাতত যিখিনি পাইছোঁ অঁ প্ৰথমে আপোনালোকক এখন জব কাৰ্ড দেখাব দেখাইছোঁ মই এই জব কাৰ্ডখন জব কাৰ্ডখনৰ যিখিনি আইন নীতি নিয়ম সেই আইনমতে জব কাৰ্ডৰ কাম হৈছেনে যেতিয়া এইখন চাওক এইখন জব কাৰ্ডত এইখন জব কাৰ্ডত কমচে কম ত্ৰিছ দিন চল্লিছ দিন কাম কৰা আছে কিন্তু এটাও চাইন নাই এটাও চাইন নাই ইয়াত পঞ্চায়তবিলাকত মই উত্তৰ দিছো শাসনত এতিয়া এতিয়া বৰ্তমান পঞ্চায়ত বিজেপি হাতত নাই বিজেপি পঞ্চায়তত আহিছে পঞ্চায়তটো আছিলে কংগ্ৰেছ হাতত আৰু ইয়াতে মই গতিকে কংগ্ৰেছক সুধিব লাগে যে এই জব কাৰ্ডটো কেনেকুৱা কংগ্ৰেছ নহয় এতিয়া কোৱা হৈছে এতিয়া মানে বিজেপি শাসনত

মই আপোনাৰ ওচৰলৈ আহিম বিনিচিনাকৈ উত্তৰ দিব লাগিব আপোনাৰ ওচৰলৈ মই আহিম কিন্তু মই খণ্ডেক সময়ত বাণিজ্যিক বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত পুনৰ প্ৰতিমিম প্ৰাক নিজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰ বিশেষ অনুষ্ঠান পঞ্চায়তৰ ৰণলংকাৰ মাজলৈ গ্ৰহী সময়ত বিৰতিৰ পিছত পুনৰবোৰ আহিছোঁ প্ৰাক নিজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান পঞ্চায়তৰ অনুদানাৰ মাজলৈ বিৰতিলৈ যোৱাৰ পূৰ্বে আমি কথা পাতিছিলোঁ জব কাৰ্ডৰ দুৰ্নীতি সন্দৰ্ভত বিৰ চিহ্ন কি ক'বলগীয়া আছে আপোনাৰ গাঁৱৰ দখলত অধিকাংশ পঞ্চায়ত আছিলে সেই সময়ত আচ্ছা ইতিমধ্যে জব কাৰ্ডৰ সম্পৰ্কত যিখিনি বক্তব্য দাঙি ধৰিছে মই ক'বলৈ বিচাৰিছোঁ যে তেখেতৰ ত্ৰিছ দিন চিগনেচাৰ নাই বুলি কৈছে নহয় ন ত্ৰিছ দিন চিগনেচাৰ নাই কিন্তু পঞ্চায়ত এতিয়া ভংগ কৰিছে আজি ছমাহ হৈ গৈছে পঞ্চায়ত ভংগ কৰিছে এতিয়া বিজেপিৰ চৰকাৰ কেন্দ্ৰ আৰু ৰাজ্যত চলি আছে গতিকে তাৰ ইনকুৱাৰী হ'ব লাগে যে কি কাৰণে তেখেতৰ ত্ৰিছ দিন চিগনেচাৰ নোহোৱাকৈ এই জব কাৰ্ডখন পৰি আছে ত্ৰিছ দিন এইটো নহয় যে এই বছৰটোত এই বছৰটো মানে ইয়াৰ আগৰ বছৰটো যিমান মানুহৰ জব কাৰ্ড কৰিছে এজনো মানে এখন জব কাৰ্ডতো ছিগনেচাৰ নাই সেইটো বিষয় লৈ আমি প্ৰতিবাদ কৰিছিলোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে প্ৰতিবাদ কৰিছিলোঁ পঞ্চায়তৰ আগত তেতিয়াও মানে কোনো এটা সাৰ সুৰ নাই ইয়াৰ মাজতে মই আৰু এটা কথা কৈছো অকল মানে জব কাৰ্ডৰ বিষয় লৈ নহয় যেতিয়া প্ৰথম যেতিয়া কংগ্ৰেছ কংগ্ৰেছ উঠিছিলে কংগ্ৰেছত মোক এটা ঘৰ দিলে ঘৰ দিয়াটো ঘৰটো মোৰ এডোখৰীয়া কৰিলে আৰু হেৰি তে তেখেত আছিলে মেম্বাৰ হিৰা পিছত গোহাঁই হে তাৰপৰা আৰু মোৰ ঘৰটো বনাই দিম বুলি আগফালে ফটো ক'লে কি ৱালখন পূৰা উঠাই দে বুলি ক'লে মই উঠাই দিলোঁ ফটো মাৰি লৈ গ'ল ফটো মাৰি ফটো মাৰি লৈ গ'ল ফটো মাৰি লৈ গৈ পিনি মোক ক'লেগৈ তেতিয়া পঞ্চায়তলৈ মোক ক'লে পইচা আজি দিম কালি দিম বুলি মোক পইচা পইচা দিম বুলি ঠকি দিলে মোক হেঁ আজি চৰকাৰৰ গেছ আহিছে মই আজি গেছ আনালে তেতিয়া মেম্বাই হেঁ আজি জব কাৰ্ডৰ কাম কৰোঁ মই এইখন জব কাৰ্ড মই আজিলৈ পইচা নাপাওঁ আজিও কালি পুখুৰীত কাম হ'ল এটকা পইচা মোক সোমোৱা নাই এটকা পইচা পোৱা নাই মই আজি হে কি কাৰণে নাপাওঁ মই আজি মোৰ ঘৰতো পইচা কি কাৰণে মোৰ দহবাৰলৈকে পঞ্চায়তলৈ অহা যোৱা কৰিলে পইচা মোক পইচা দিয়া নাই হে আজি সেইজন মেম্বাৰ হিয়া পথত গোহাঁই হেঁ মোক পইচা নিদিলে আজি দিম কালি দিম বুলি এনেকৈ কেমেৰা কয় মোক ভোট কমাই লৈ গৈছে সেইজন মাই এইজন মানুহ বহি আছে ইয়াত মাইকী মানুহ হে মোক পইচা নিদিলে হে সেইজন মানুহক মই কেনেকৈ ভোট দিম হা বৰদলৈ ডাঙৰীয়া মই অকণমান কওঁ এইখিনিতে এতিয়া যিকেইগৰাকীয়ে কৈছে মই এজন নিৰপেক্ষ ব্যক্তি হিচাপে কওঁ আমাৰ পঞ্চায়তী ৰাজ ব্যৱস্থাটোৰ বিষয়ে এতিয়া যিসকলে ৱাৰ্ড মেম্বাৰৰ পৰা লৈ প্ৰেছিডেণ্ট আৰু জিলা পৰিষদত উঠিছে তেওঁলোকে পঞ্চায়তী ৰাজ ব্যৱস্থাটোৰ বিষয়ে আমাৰ যিকোনো দলৰ কেণ্ডিডেটসকলে তেওঁলোকৰ ক্ষমতাখিনি পাৱাৰ এক্টিয়াৰটো জানেনে নাই যদি জানে তেতিয়াহ'লে এই মানুহকেইগৰাকীয়ে কৰা নিচিনা কেতিয়াও হ'ব নোৱাৰে কাৰণ মণিশংকৰ আয়াৰে এই আইনখন তেওঁ নিজৰ হাতেৰে লিখিছিল মই লগ পাইছিলোঁ এটা সময়ত তেওঁ কৈছে আই এম নট ছেটিছফাই আৰু কৈছিলে যে এই আইনখন পঞ্চায়তী ৰাজ ব্যৱস্থা গ্ৰাছৰুট লেভেলৰ পৰা যিটো হ'ব লাগে যিহেতু যিসকলে মেম্বাৰ উঠে যিসকলে প্ৰেছিডেণ্ট উঠে তেওঁলোকে নাজানে যে তেওঁলোকৰ এক্টিৰা কি তেওঁলোকৰ ক্ষমতা কি আজি জব কাৰ্ডৰ যিটো কথা কৈছে আমিও এটা সময় ৰাজনীতি কৰিছিলোঁ এতিয়া বয়স হৈছে আমি ধৰ্মনীতি কৰোঁ ৰাজনীতি বাদ দিলোঁ কিন্তু নজনা ব্যক্তি নহয় সেই কথাটো আমাৰ যিসকল এতিয়া উঠিবলৈ আহিছে উত্তৰ উত্তৰ পুৰুষ যিসকল নৱপ্ৰজন্ম জনা উচিত যে জব কাৰ্ডৰ কাম কোনে কৰোৱাই আচলতে ব্লক আৰু জেড পি চিৰ যিসকল আমাৰ হেৰি আছে বিষয়া আছে তেওঁলোকৰ জৰিয়তে হয় তেওঁলোকৰ মতে হয় আৰু আমাৰ ৱাৰ্ড মেম্বাৰ আৰু প্ৰেছিডেণ্টসকলে তেওঁলোকে কেৱল চাইন কৰে এটা অংকৰ বিনিময়ত এইটো সত্য কথা মই সেইকাৰণে কৈছো কোনো দল এইটো এটা হল নাও নাও পাৰ হোৱা নৈখন পাৰ হোৱা এখন তাৰপিছত মই বিৰতিলে যাম আচলতে এই বিজেপি চৰকাৰখন যে এখন বাংলাদেশী প্ৰীতি চৰকাৰ এই কথাটো স সকলো অসমবাসী ৰাইজে বুজি পাইছেই আপোনালোকে দেখিবলৈ পাব যে এতিয়া সত্তৰটা জাতীয় সংগঠনৰ চৌবিছটা জাতীয় সংগঠনে নাগৰিকত্ব সংশোধনী বিধেয়কৰ ওপৰত যি গুৰুত্বভাৱে অসমত যি আন্দোলন কৰি আছে এই আন্দোলন মখিমূৰ কৰি তেখেতসকলে নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰিব বিচাৰিছে আনহাতে আনহাতে যদি আমি চাবলৈ যাওঁ নাৰ্ছসকলৰ যি প্ৰাপ্যৰ অধিকাৰ আমাৰ অংগনবাদী সহায়িকা সন্থাৰসকলৰ যি প্ৰাপ্য অধিকাৰ এই সকলো অধিকাৰ বঞ্চিত কৰি এই চৰকাৰ এই ফেচিছ চৰকাৰখনে অকল তেখেতসকলৰ ভোট বেংকৰ স্বাৰ্থত স্বাৰ্থত বিদেশৰ পৰা হিন্দু হিন্দু বিদেশীসকলক অসমত সংস্থাপন কৰি আমাৰ জাতি ধ্বংস কৰিব বিচাৰিছে সেইবাবে আজি আপোনালোকে সকলোৱে গম পাব যে তিনিচুকীয়াৰ পৰা বহুতো যুৱক যুৱতী আজি আলফালে ঢাপলি মেলিছে ইয়াৰ এটা অন্যতম অন্যতম কাৰণ হৈছে গতিকে এই চৰকাৰখনক এই বিজেপিসকলৰ বিজেপিৰ যি মুখপাত্ৰসকলক আমি জানিব বিচাৰিছোঁ তেখেতসকলক জানিব বিচাৰিছোঁ যে এই চৰকাৰখনে আচলতে কৰিবলৈ কি বিচাৰিছে অসমত শান্তি শৃংখলা বজাই থাকিব বিচাৰিছেনে এখন অগণতান্তিত মানে অসমখনক পৰিস্থিতি কৰিব বিচাৰিছে অসমখনক কিন্তু কেতিয়াও ত্ৰিপুৰা কৰিবলৈ দিয়া নহ'ব এয়া কিন্তু আমি যুৱ প্ৰজন্মৰ দাবী উত্থাপন কৰিছো আমি হয় আমি আৰু আহিম এই বিষয়ে অধিক কথা পাতিবলৈ আৰু বিশেষকে অসম গণ পৰিষদ এতিয়া দেখিছে বিজেপি আৰু কংগ্ৰেছৰ বিৰুদ্ধে ৰাইজৰ খুব উদগীৰ্ণ হৈছে অতুল দত্ত নাৰীজৰ স্বস্থ আছে অসম গণ পৰিষদ দলৰ প্ৰতি আৰু খুব নাই যেন লাগিছে আমি এই বিষয়ে অধিক কথা পাতিম এই বিষয়ে অধিক কথা পাতিম কিন্তু তাৰ পূৰ্বে মই লৈছোঁ সন্তেক সময়ৰ বাণিজ্যিক বিৰতি খণ্টে সময়ৰ বিৰতিৰ পিছত পুনৰৱৰ্তী আহিছোঁ প্ৰাগ নিজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান পঞ্চায়তৰ ৰণলংকা মাজলৈ আজি আমি পঞ্চায়তৰ ৰণলংকালৈ উপস্থিত আছোঁ এইখন তিনিচুকীয়াৰ বৰগুৰি অঞ্চলত মই এইবাৰৰ নিৰ্বাচন আমি দেখিছোঁ বিভিন্ন ইছ্যু আছে কিন্তু প্ৰকৃতি সংৰক্ষণ বিষয়টো আচলতে নিৰ্বাচনৰ বিষয় হৈছে নাই নিৰন্ত গোহাঁই আছে তেওঁলোকে প্ৰকৃতি সংৰক্ষণ আন্দোলনৰ দীৰ্ঘদিন লাগি আছে মই আপোনালোকৰ জানিব বিচাৰিছোঁ কি ক'ব এই বিষয়ে ডিবুচৈখোৱাৰ আটাইতকৈ ডাঙৰ সমস্যা বিশ্ববিখ্যাত ডিব্ৰুচৈ খোৱা অসমৰ গৌৰৱ ডিব্ৰুচৈ খোৱা ডিব্ৰুচৈখোৱা মূল সমস্যা লাইকাডিয়াৰ মিচিং জনগোষ্ঠীয় লোকসকলৰ পুনৰ সংস্থাপনৰ সমস্যা লাইকাড়ধিয়াবাসীয়ে বহু বছৰৰ পৰা আৰু আমিও সেই আন্দোলনত জড়িত হৈ আহিছোঁ কোনো এখন চৰকাৰে সমস্যাটো সমাধান কৰা নাই আমি আশা কৰিছিলোঁ বিজেপি চৰকাৰখনে এই সমস্যাটো সমাধান কৰি দিব মুখ্যমন্ত্ৰী মহোদয়ৰ ঘৰৰ পৰা এক কিলোমিটাৰ দূৰতে থকা এই গাঁওকেইখন এই গাঁওকেইখনৰ লোকসকলক মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিয়াৰ পিছতো কিন্তু তেওঁ পালন কৰিব নোৱাৰিলে নৱদলে মিচিং জনগোষ্ঠীয়ে মন্ত্ৰী তেওঁ পালন কৰিব নোৱাৰিলে প্ৰমীলা ৰাণী বহু বন মন্ত্ৰী জনজাতি মন্ত্ৰী আছিলে তেওঁ জনগোষ্ঠীৰ মানুহ হৈ জনগোষ্ঠীৰ মানুহখিনিক উদ্ধাৰ কৰিব নোৱাৰিলে পুনৰ সংস্থাপন দিব নোৱাৰিলে আৰু ডিব্ৰু এই ডিব্ৰুচাইকেখন ধ্বংস হৈ গৈ আছে আপোনালোকে চাওক যে বিজেপি চৰকাৰখনে এই নাগৰিকত্ব বিলখনৰ নামত অসমৰ মানুহবিলাকক বেভূখ বনাই এই বিলখনৰ নামত দৌৰাই ফুৰিছে লাগি ফুৰিছে আমি জানো কোনোপধ্যেই বিজেপিয়ে এই বিলখন গ্ৰহণ কৰিব নোৱাৰে বিজেপিয়ে নিজেও জানে বিলখন গ্ৰহণ কৰিব নোৱাৰো বুলি মাত্ৰ অসমীয়া মানুহবিলাকক মটিভেটেড কৰিছে ক'ৰবাত ক'ৰবাত ব্যৱহাৰ কৰি ৰাখিছে তাৰ অন্তৰালত মনে মনে তেওঁলোকে ধন লুটিয়াই আছে উত্তৰ পূৰ্বাঞ্চলৰ পৰা ধন লুটি আছে আপোনালোকে দেখিছে শ শ ট্ৰাক কয়লাৰ ট্ৰাক এইফালে গৈ থাকে আপোনালোকে দেখিছে আপোনালোকে জানেনে সেইবিলাক অবৈধ অবৈধ টাকবিলাক কয়লা টাক লাখ লাখ টকা লুটি আছে আপোনালোকে দেখিছে শিলৰ বা শিলৰ কুৱেৰী আপোনালোকে দেখিছে অবৈধ শিলৰ কুৱেৰীবিলাক চলি আছে লাখ লাখ টকা লুটি আছে আপোনালোকে দেখিছে মটক আৰু মৰাণ জনগোষ্ঠীৰ অধোষিত অঞ্চলবিলাক যিবিলাক অঞ্চলত অইল ইণ্ডিয়াক বৰপিয়াৰ পাৰি দিছে ধ্বংস কৰিব কাৰণে গাঁৱে গাঁৱে অইল ইণ্ডিয়া সোমাই গোটেই ধ্বংস কৰিছে অসমৰ প্ৰকৃতি এই থলুৱা লোকসকলৰ সংস্কৃতিবিলাক দিহিং পাটকাই ৰেইন ফৰেষ্ট জয়দিং ৰেইন ৰেইন ফৰেষ্ট গোটেই ভাৰতত এনেই ৰেইন ফৰেষ্ট আছে গোটেই পৃথিৱী বিখ্যাত সেই ৰেইন ফৰেষ্টখন সেই ৰেইন ফৰেষ্টখন অইল ইণ্ডিয়াক মুক্ত খুলি দিছে ধ ধ্বংসকৰ পইচা লুটি আমাৰ ভাৰতক দে কেৱল বিজেপিয়ে এই পুঁজিপতিক কেৱল সুবিধা কৰি দিছে এক মিনিট প্লিজ আপুনি দিয়ক মই কব বিচাৰিছো যে বিজেপিয়ে অসমৰ ৰাইজে এই নাগৰিক সত্ত বিলখন বাংলাদেশীক পথ নিদিব লাগিব আৰু এইখন প্ৰত্যাহ্বান জনাব লাগিব কিন্তু বিজেপিয়ে এই বন সম্পদ ধ্বংস কৰি কোটি কোটি টকা কেৱল লুটি লুটি গোটেই ভাৰতত ধনী কৰিব বিচাৰিছে গোটেই নৰ্থ ইষ্ট অসমখন ধ্বংস কৰি দিব বিচাৰিছে এক মিনিট এক মিনিট আৰু এটা এটা কথা মই ক'ব বিচাৰিছোঁ প্ৰথমবাৰৰ বাবে কোনো এখন ৰাজনৈতিক মঞ্চ এনেকুৱা আলোচনাত ভাগ লৈছোঁ যে এই পঞ্চায়তৰ পঞ্চায়তত পঞ্চায়ত ইলেকশ্যন আহি আছে ইয়াত দেখি পাইছোঁ বিজেপিৰ বিৰুদ্ধে গোটেই অসমীয়া জনগণ জাগি উঠা সময়তো এই বৰগুৰি অঞ্চলত এই আমাৰ তিনিচুকীয়া অঞ্চলত বিজেপি প্ৰাৰ্থীয়ে কেৱল বহিৰাগত প্ৰাৰ্থীসকলক অগ্ৰাধিকাৰ দি প্ৰাৰ্থিত্ব দিছে থলুৱা লোকসকলক প্ৰাৰ্থিত্ব দিয়া নাই গুইজান ব্লকত থলুৱা লোকক চাহ জনগোষ্ঠীৰ লগত প্ৰাৰ্থিত্ব দিয়া নাই নতুন আমাৰ এই অসমীয়া জনগোষ্ঠীৰ মানুহ থলুৱা জনগোষ্ঠী মতাক জনগোষ্ঠী বা মৰণ জনগোষ্ঠীৰ লোকসকলক এই অঞ্চলত প্ৰাৰ্থিত্ব দিয়া নাই কেৱল বহিৰাগত লোকসকলক প্ৰাৰ্থিত্ব দিয়া অগ্ৰাধিকাৰ দিয়া দেখি পাইছো কিহৰ ইংগিত তাৰমানে বিজেপিয়ে কেৱল ভাৰতত ভাৰত গঢ়িব বিচাৰিছে কিন্তু অসমীয়াত ধ্বংস কৰিব বিচাৰিছে আমি প্ৰত্যাহ্বান জনাইছোৰে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্ব মাত্ৰ দুই বছৰ চাৰি মাহ হৈছে গভমেণ্ট কৰাটো আৰু ইমান দিন দধিয়া লাইকাত মানুহকেইটা স্থাপন নহল কিন্তু মই এটা কথা এই মঞ্চৰ পৰা কব পাৰো যে আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এই দধিয়ালৈকা মানুহকেইটা সংস্থাপন দিব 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 কাৰ ইমান বছৰ নাই দিয়া একদিনতো দিব নোৱাৰে দিব তেওঁলোকে আপুনি যে কলে দিব নাগৰিক সংশোধন সুলভ বিলটো বাতিল কৰিব পৰা নপৰাকৈ আপোনালোকে দিব কলে আমি কেতিয়াও আপোনালোকক অমান আৰু মটক জনগোষ্ঠী আপোনালোকক কেতিয়াও ক্ষমা নকৰো আৰু আপোনাক এইটোৱে কৈছো যে আপোনালোকে দুনিয়া আপোনালোকে ডেলা চক্ৰ উভৰাব বিচাৰিছে অসমখন আপোনালোকে লুটিব বিচাৰিছে সঠিককে কৈছো আপোনালোকক কেতিয়াও আপোনালোকে নাভাবিব দুৰ্বুল মন মটক জনগোষ্ঠীক আৰু সততা সংগঠনে আপোনালোকক সকীয়াই দিছিলে যে সেই ক্ষেত্ৰত আপোনালোকে কিন্তু আমাক এৰেষ্ট কৰিবলৈ বাৰে বাৰে আপোনালোকে সকীয়াই সকীয়া কৰি কিনে আপোনালোকে কিন্তু আপোনালোকে আমাক এৰেষ্ট কৰিব দিছিলে আজি যেনেকে কংগ্ৰেছ চৰকাৰে যে পোন্ধৰ বছৰ বৰ্তমান কৰিলে কিন্তু আপোনালোকে পোন্ধৰ বছৰ নেলাগে পোন্ধৰ দিন নালাগে আপোনালোকে কলে সময় সমৰ্থনক সতৰ্তা সংগঠনৰ আপোনালোকে যেনেকৈ গ্ৰেপ্তাৰ কৰিব বিচাৰিছিলে ঠিক তেনেকৈ আমি মৰমৰকে আপোনালোকক সকীয়াই দিছোঁ বিজেপি চৰকাৰ গেক কিন্তু এই অনুষ্ঠানক প্ৰথমতে আমি ধন্যবাদ জনাইছোঁ মূলতে এটাই কথা হ'ল আগন্তুক যিটো ইলেকশ্যন সেই ইলেকশ্যনটোত মানুহে আমাৰ জনসাধাৰণে এটা কথা উপলব্ধি কৰক কোনোবা নেতাৰ পৰিচূনত পৰি পেলাই নিজৰ ভোটটো যাতে অৰ্থ নাযায় এক নম্বৰ দুই নম্বৰ কথাটো হ'ল কি আজি বৰ্তমানৰ যিখন চৰকাৰ যি চৰকাৰে নহওক সেইটো ক'বলৈ যোৱা নাই কিন্তু প্ৰথমতে কামেৰে চিনাকি দিয়ক আজি চৰকাৰক এটা শক্তি দেখুওৱা এটা উপযুক্ত সময় এই উপযুক্ত সময়ত যদি আমি সেই চিনাকিটো দিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ ৰাইজৰ নিষ্ক্ৰিয়তাটো শেষ হৈ যাব এইখিনিকে মই ক'লোঁ আপুনি কিবা ক'ব অঁ মই ক'ব বিচাৰিছোঁ আমি মানে উপযুক্ত প্ৰাৰ্থী হিচাপে ভোট দিম পাৰ্টি চি চাই নহয় কৈছে আৰু এই সময়তে আচলতে অধিকাংশ লোকৰ এইটোৱে মত যে প্ৰাৰ্থী নহয় প্ৰাৰ্থী এইফালে কিবা এটা কব বিচাৰিছা মই বিজেপি মুখপাত্ৰগৰাকীক এটা প্ৰশ্ন কৰিব বিচাৰিছো যিহেতু আপোনালোকে চৰকাৰলৈ অহা আগত ছটা জনগোষ্ঠীক জনজাতিকৰণৰ যিটো প্ৰতিশ্ৰুতি দিছিল সেই জনজাতিকৰণৰ প্ৰতিশ্ৰুতি কি হ'ল জনজাতিকৰণৰ প্ৰক্ৰিয়াটো কি অৱস্থাত আছে মই তাৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিছোঁ কিয় ক'ব নেকি হয় সেইটো এই প্ৰশ্নটো ওপৰ লেভেলৰ প্ৰশ্ন মই বহুত তলৰ লেভেলৰ মানুহী বহুতো বহুত ওপৰ লেভেলত প্ৰশ্ন আপুনি সুধি দিছে মই সৰু মানুহ কাৰণ কি এই জনগোষ্ঠী অসম চৰকাৰ দিল্লী চৰকাৰ আৰু আপোনালোকে শুনক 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 মোককে ভাল মোককে ভাল আপোনালোকে জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰা মানুহে ভালকৈ গম পায় গতিকে ইয়াৰ বিষয়টো কিন্তু এটা কথা হত যে আপোনালোকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী আছে তেওঁলোকক আপোনাৰ মানুহ তেওঁৰ পৰা আস্থা ৰাখক পূৰণ হব তেওঁ আছে তেখেতে আদা চোৰৰ যুটীয়া সম্পৰ্ক আপুনি কি ক'ব আপোনাৰ কি বক্তব্য বিষয়ত পঞ্চায়ত নিৰ্বাচনত প্ৰথমতে প্ৰাগ নিজৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো আৰু ইয়াত উপস্থিত থকা প্ৰতিটো দলে যিকেইজন ব্যক্তি আছে আৰু দলৰ প্ৰতিজনকে আমি শুভেচ্ছা জনাইছোঁ যিহেতু পঞ্চায়ত নিৰ্বাচন আছে ৰণতংকা তেখেতসকলে কেনেকৈ বজাব পাৰে কোনে কিমান বজাব পাৰে তেখেতসকলে শুভেচ্ছা জনাইছোঁ কিন্তু কথা আচলতে এটা কথা আমি ক'বই লাগিব যে অসমৰ সৰ্বতে প্ৰতিবাদ হৈ আছে বিভিন্ন ইছ্যুক লৈ আৰু এই প্ৰতিবাদ আজি বিজেপি চৰকাৰৰ সময়তে নহয় বিগত কংগ্ৰেছ চৰকাৰৰ দিনতো হৈছিলে এ জে পি চৰকাৰ দিনতো হৈছে কিন্তু কিহক লৈ হৈছে আৰু ৰাইজে কি বিচাৰিছে এই কথাবিলাক কিন্তু বিগত বহু বছৰে দলবিলাকে বুজি পোৱা নাই যেন আমাৰ অনুভৱ হৈছে গতিকে আন্দোলন কৰিবলগীয়া হৈছে আৰু অসমৰ ৰাইজ হওক মূৰ্খ সজাই যদি কোনোবাই কিবা চিন্তা কৰিছে যে পঞ্চায়ত নিৰ্বাচনত তেখেতসকলে আজি কংগ্ৰেছেই হওক এ জে পিয়েই হওক বিজেপিয়ে হওক যদি চিন্তা কৰিছে যে বিগত দিনৰ ভুলবিলাকৰ কাৰণে তেখেতসকলে পাহৰি গৈছে ৰাইজে পাহৰি গৈছে আৰু অনাগত দিনত আৰু এই পঞ্চায়ত নিৰ্বাচনত জিকাওঁ বুলি যদি ভাবিছে সেয়া নিশ্চয় ভুল ভাবিছে আমি অসমৰ ৰাইজ সম্পূৰ্ণ জাগ্ৰত হৈ আছে পাৰ্থীক চাই ভোট দিব আৰু দলে কেতিয়াও কোনটো দলে কি কাম কৰি আছে তেখেতসকলে নোচোৱাকৈ থকা নাই এই কথাটো স্পষ্ট আৰু এটা কথা আমি চুই যাওঁ যিহেতু সকলোৱে বিজেপিক গালি পাইছে আমি গালি পৰিব বিচৰা নাই কিন্তু এটা কথা চুই যাব লাগিব দুখ লাগে আৰু অসমবাসীৰ ৰাইজে বিশেষকৈ দুখ প্ৰকাশ কৰিছে সেইটো হৈছে যে যিসকল নেতাই আজি অসম আন্দোলন কৰি গ'ল বা তেখেতসকলে এসময়ত আছো কৰি যোৱা বা জাতীয় সংগঠনৰ কৰি যোৱাৰ পিছত আজি ৰাজহাসনত বহি আছে বিজেপি দলত কিন্তু তেখেতসকলে জয়া অসম জয়া অসম ধনী দি আজি ছবিখনত বহিলে কিন্তু আজিৰ দিনত তেখেতসকলে এই জয়া অসম শব্দটো পাহৰি জয় হিন্দলৈ গুচি গ'ল আমি এইটো ক'ব বিচৰা নাই যে জয় হিন্দ জহা তোমালোকে কি জয় ক'ব নালাগে কিন্তু যদি জয়া অসমটো যদি প্ৰথমতে ক'লেহেঁতেন তেতিয়াহ'লে তেখেতসকলক এতিয়াও ৰাইজে আঁকোৱি ল'লেহেঁতেন সেইটো কিন্তু দুখৰ বিষয়ে আচলতে মই প্ৰবীণ দত্ত ডাঙৰী আছে তেখেতৰ অসম গণ পৰিষদ দলৰ মই দেখিছোঁ গোটেইকেইজন গোটেইকেইটা দলৰ ভিতৰত তেখেতৰ উপস্থিত আছে তেওঁলোকৰ বিষয়ে কাৰোবাক কিবা ক'বলৈ আছে অগপ প্ৰাৰ্থীৰ বিষয়ে প্ৰথমতে সকলো ৰাইজলৈ ধন্যবাদ জনাইছোঁ আজি অনুষ্ঠানটো প্ৰাক নিউজ ইয়াত কৰাৰ কাৰণে ক'বলৈ গ'লে একদম প্ৰথমৰ পৰা যাব লাগিব কংগ্ৰেছৰ পৰা যাব লাগিব তেতিয়া আচলতে প্ৰতিটো দলেই যে এটা দুৰ্নীতি কৰি আহিছে সকলোৱে এতিয়া বুজি উঠিছে কংগ্ৰেছৰ দিনত যি দুৰ্নীতি হৈছিলে তাক কংগ্ৰেছক ৰাইজে আঁতৰাই পুনৰ বিজেপি চৰকাৰক বঢ়াইছে তাৰ প্ৰাক মগতে আছিলে অসম গণ পৰিষদ অসম গণ পৰিষদে যি ধৰণে অসমৰ জনসাধাৰণক এটা গতি দিছিল যে আঞ্চলিকতাবাদৰ যি ধাৰা বৰ্তাই ৰাখিছিল কিন্তু আঞ্চলিকতাবাদৰ তেওঁলোকে যিখিনি নীতি আছিল সেই নীতিখিনি তেখেতসকলে যেতিয়া পৰিহাৰ কৰিলে সেইকাৰণে ৰাইজে তেওঁলোকক উৎখাত কৰিলে আজি কংগ্ৰেছ চৰকাৰে যিখিনি মানুহ আজি বৰ্তমান কংগ্ৰেছৰ দিনত তেওঁলোকে দুৰ্নীতি হোৱা নাই বুলি কৈছে তেওঁলোকৰ দিনত দুৰ্নীতি অশেষ হৈছে আৰু যিসকল দুৰ্নীতি কৰি তেওঁলোকে এটা অজগৰৰ নিচিনা বিয়া গুম পেট বহাই সেই মানুহখিনিক গৈ পেলাই এতিয়া বিজেপিত দখল কৰিছে আৰু সেই বিজেপিখিনিক তেখেত বিজেপি দলে সেই মানুহখিনিক যিখিনি দুৰ্নীতি কৰিছে সেইখিনিক তেখেতসকলে ৰক্ষণাবেক্ষণ দি তেখেতসকলে দল চলাইছে বুলি আমি অনুভৱ কৰিছোঁ গতিকে পঞ্চায়ত নিৰ্বাচনত আমি সকলো ৰাইজক প্ৰাৰ্থী চাই পেলাই তেখেতসকলক আমি ভোট দিবৰ কাৰণে অনুৰোধ জনাইছোঁ খুজিছিলে মই প্ৰতিটো ৰাজনীতি দলতে দুটামান প্ৰশ্ন মই সুধিব বিচাৰিছোঁ বৰ্তমান প্ৰতিটো ৰাজনীতি দলেই বিভিন্ন ধৰণৰ বক্তব্য ৰাখিলে ইয়াত আমাৰ মাজত পানীতলা জিলা পৰিষদৰ সদস্য আমাৰ মাজত আছে বিজেপি প্ৰাৰ্থী হিচাপে প্ৰতিটো ৰাজনীতি দলক আমি উঠি অহা নতুন প্ৰজন্মৰ স্বাৰ্থত এখন শিক্ষা এখন শিক্ষানুষ্ঠান আপোনালোকে নিশ্চয় অৱগত গুইজান হাইস্কুল গুইজান হাইস্কুলখন উচ্চতৰ মাধ্যমিক পৰ্যায়লৈ যিবোৰ কাম চলি আছিলে এই সময়ত আজিৰ দিনত কি পৰ্যায়ত আছে বৰ্তমান শাসনত থকা বিজেপি চৰকাৰখনে স্পষ্ট কৰিব লাগে আৰু লগতে আমি যিটো অঞ্চলত আছোঁ নিশ্চয় কৈছে বিভিন্ন ধৰণৰ বিদ্যালয় মহাবিদ্যালয়বোৰত বিনামূলীয়া বিনামূলীয়াকৈ দিছে কিন্তু নামভৰ্তি কিন্তু তাৰ সমান্তৰালভাৱে তিনিচুকীয়াত জিলাত যিমানবোৰ শিক্ষানুষ্ঠান আছে আগন্তুক হ'বলগীয়া হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাবোৰত যিসকল ছাত্ৰ ছাত্ৰীয়ে সুখ্যাতিয়ে উত্তীৰ্ণ হ'ব বা দ্বিতীয় বা তৃতীয় বিভাগত উত্তীৰ্ণ হয় যদি তিনিচুকীয়াত যদি ক'ব যাওঁ দ্বিতীয় বা তৃতীয় বিভাগত যিবোৰ ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হয় সিহঁতে কিন্তু আসনৰ পৰা বঞ্চিত হয় এই ক্ষেত্ৰত আপোনালোকে নিশ্চয় অৱগত আমাৰ বৰগুইতে আছে ঔদ্যোগিক প্ৰশিক্ষণ কেন্দ্ৰ আই টি আই যিটো আই টি আই আই টি আই কিন্তু আজিলৈকে কোনোখন চৰকাৰে কিন্তু যিটো আসনৰ সংখ্যা বৃদ্ধি কৰিব লাগিছিল লগতে তিনিচুকীয়াত প্ৰতিটো পঞ্চায়ত নিৰ্বাচন আহিব প্ৰতিটো দলে কথা কৈছে কিন্তু বৰ্তমানলৈকে কোনো এজন ৰাজনীতিক নেতাৰ মুখত শুনি নাপালোঁ যে শিক্ষাৰ ক্ষেত্ৰত আগন্তুক সময়ত বৰ্তমান পলিটিকেল পাৰ্টিবোৰে ৰাজনীতিক দলবোৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ৰাজনৈতিক দলবোৰৰ বৰ্তমান পঞ্চায়ত পঞ্চায়ত নিৰ্বাচনৰ ইস্তাহাবোৰ কি আছে তেখেতসকলে কি ভাবি কিন্তু ৰাইজৰ ওচৰত ভোট বিচাৰিব আৰু কি কি কাম কৰিব বৰ্তমান উঠি অহা নতুন প্ৰজন্মই এইখিনি আমাৰ মুকলি প্ৰশ্ন সুধিছোঁ দত্ত ডঙে বৰ সময় একো ক'বলৈ পোৱা নাই দত্ত ডঙে কি ক'ব কাৰণ আপোনালোকৰ অসম গণ পৰিষদ দল আঞ্চলিক দল আপোনালোকৰ দলৰ পৰা বহুখিনি আশা কৰে অসমৰ মানুহে শিকিব লাগিব নিশ্চয় আমি অসম গণ পৰিষদ দলৰ প্ৰতিনিধি কৰিছোঁ আৰু আমি অসমত বসবাস কৰা খিলঞ্জীয়া সকলো জাতি জনগোষ্ঠী ভাষা সকলোকে লৈ আমি ধৰ্মৰ ওপৰত ৰাজনীতি কৰা নাই আমি সকলোকে অসমত বসবাস কৰা আমাৰ অসম চুক্তিৰ ছয়নং যিটো দফা ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ আগত অহা সি হিন্দুৱেই হওক সি ইছলাম ধৰ্মই হওক সেইসকলক অসম চুক্তিৰ আধাৰত মানি লৈছে ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ পিছত অহা সি হিন্দু হওক সি ইছলাম ধৰ্মীয়েই হওক সি যিয়েই নহওক আমি কেতিয়াও তেওঁলোকক গ্ৰহণ নকৰোঁ সেই কথাটো স্পষ্ট আমাৰ অসম গণ পৰিষদে অসম চুক্তি আখৰে আখৰে পালন হোৱাটো বিচাৰে আৰু আমি তাৰ কাৰণে সদায় যুদ্ধ কৰি আহিছোঁ আৰু আমি অহা পঞ্চায়ত নিৰ্বাচনৰ জৰিয়তে আমি পঞ্চায়তসমূহত নিকা ভাৱমূৰ্তিৰ প্ৰাৰ্থী আমি আগবঢ়াইছোঁ আমি ভাবোঁ যে পঞ্চায়তসমূহ এখন নিকা পঞ্চায়ত হওক আৰু সেই পঞ্চায়তসমূহত যিটো মহাত্মা গান্ধীৰ সপোন পঞ্চায়তী ৰাজ ব্যৱস্থা সেইটো প্ৰয়োগ হওক চৰকাৰৰ পৰা যিটো পঞ্চায়তৰ আঠাইছটা বিভাগ আহিব লাগে কাম কৰিব লাগে সেই বিভাগসমূহ আহি ৰাইজৰ উপকৃত কৰিবৰ কাৰণে কাম কৰিব এই কথাখিনি লৈয়ে আমি আগবাঢ়িছোঁ আৰু আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আৰু সেই কথাটো আমি স্পষ্টভাৱে জনাইছোঁ যে আমি পঞ্চায়ত অসম গণ পৰিষদ দলে গঠন কৰা পঞ্চায়তসমূহত আমি এখন এখন প্ৰতিটো ৱাৰ্ডৰ পৰা ৰাইজে নিৰ্বাচিত কৰি দিয়া এজন উপদেষ্টালৈ দহজন উপদেষ্টালৈ এখন কমিটি বনাই সেই উপদেষ্টাৰ লগত আলোচনা কৰি পঞ্চায়ত পঞ্চায়তৰ নহয় নহয় এ জি পিৰ কাম আছে নাই সেইটো ৰাইজে ৰাইজে ক'ব ৰাইজে ক'ব আপুনি দত্তদা আপোনাক মই এটা কথা সুধো দত্তদা এটা কথা কওঁ শুনক আপোনালোকেতো পঞ্চায়ত নিৰ্বাচনৰ ওপৰত কোৱা নৈতিক অধিকাৰেই নাই কাৰণ আপোনালোকে যেতিয়া দহ বছৰ শাসনত আছিলে তেতিয়া এবাৰো পঞ্চায়ত নিৰ্বাচন পাতিব নোৱাৰিলে প্ৰথম কথা দ্বিতীয় কথা আপোনালোকৰ নিজৰ এজন বিধায়ক তিংখাং সমষ্টিৰ তেখেতে কৈছে নাহৰকটীয়া সমষ্টি ক্ষমা কৰিব নাহৰকটীয়া সমষ্টিৰ বিধায়ক নৰেন সোণোৱাল ডাঙৰীয়াই কৈছে কংগ্ৰেছ আৰু এ জি পি ভাই ভাই তাৰমানে আপোনালোক আৰু কংগ্ৰেছ দুয়োটা দুৰ্নীতি কংগ্ৰেছ আৰু এ জি পি ভাই ভাই নেকি আপুনি সেই কথাটো স্পষ্ট কৰি দিয়ক কলে যে আমি এ জি পি কংগ্ৰেছ ভাই ভাই সেই কথাটো আমি ক্লিয়াৰ কৰি দিওঁ আপোনালোকে দুহেজাৰ ষোল্ল চনৰ নিৰ্বাচনৰ আগতে আপোনালোকে কি কৈছিলে আপোনালোকে কি কৈছিলে ৰব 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 দুখ আপোনালোকক আৰু পৰিব আঢ়ৈ বছৰত ভুকুত কল নপগে যোন সত্তৰ বছৰত যি ৰাজনীতি কৰি দুৰ্নীতি কৰি লুণ্ লুণ্টি খালে সেইসকলৰ লগত আপোনালোকে ভাই ভাই পাতিছে কিন্তু আঢ়ৈটা বছৰত আপোনালোকে ভুকুত কল পকাবলৈ গৈছে ৰাজনৈতিক দলৰ এতিয়া কৈছে আমি ভাই ভাই আৰু বিজেপিক আপোনালোক আঁতৰি যাওক আমি আপোনালোকৰ লগত নাই আপোনালোকে হব নোৱাৰে ৰাইজে অসমৰ ৰাইজে সকলো প্ৰত্যক্ষ কৰি আছে কোন কাৰ লগত আছে কোন কাৰ লগত তাৰিখে গম পাই যাব বাৰ তাৰিখে পঞ্চায়ত নিৰ্বাচনৰ ৰিজাল্ট আপোনালোকে গম পাই যাব প্ৰত্যক্ষভাৱে ন সোণোৱাল এক মিনিট এক মিনিট এক মিনিট হব তেৰ তাৰিখে আপোনালোকেও চাই লব আপোনালোকে সকলোৱে তেৰ তাৰিখে অপেক্ষা কৰক পাঠো তেৰ তাৰিখে পল দি আছে আপোনালোকক নিশ্চয় আমিও সেই দিনলৈ বাট চাই আছো মই মই খালি মই খালি মই খালি গৈছো মই খালি মই খালী নাই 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 ন মই ন শুনাব প্লিজ প্লিজ ন শুনাব ন ন দত্ত প্লিজ প্লিজ ইয়াতে কোনো ৰাজনৈতিক দলৰ শ্লোগান জিন্দাবাদ বুটামত এই অনুষ্ঠান পতা নাই প্লিজ সেইটো কথা নকব মই এটা কথা কব বিচাৰো আপোনালোকে বহুত হৈ চৈ কৰিছে মই বৰ্তমান শাসনাধিষ্ট চৰকাৰখনক মই আজি প্ৰতিনিধিগৰাকীক এটা প্ৰশ্ন কৰিব বিচাৰোঁ মই অসমৰ বৃহত্তৰ নিবনুৱা যিসকলৰ চৰকাৰী চাকৰি নাই কিন্তু জীয়াই থাকিব লাগিব কিবা কৰ্ম কৰি ঠিকা ব্যৱসায় কৰি নহয় জানো তাৰে ভিতৰত মই ৰাজনীতি নকৰোঁ জীৱিকাৰ অৰ্থে কিবা এটা কৰোঁ মই তেনেকুৱা অসমৰ কোটি কোটি ব্যক্তি হৈ এটা কথা ক'ব বিচাৰোঁ আপোনালোকে যিটো জি এছ টি লাগু কৰিলে এই জি এছ টিটো কৰি আপোনালোকে অসমৰ ব্যৱসায়ীসকলক বধ কৰি আপোনালোকে দুখীয়া দৰিদ্ৰৰ নাম লৈ যিটো কৰিছে যিবিলাক আঁচনি লৈছে সেইবোৰ প্ৰকৃততে সফল হৈছেনে নাই আৰু এক মিনিট আৰু লগতে এতিয়া দেখিছে আপোনাৰ নেশ্যনেল হাইৱেৰ পৰা আদি কৰি বহুত ৰাস্তাৰ অৱস্থা বেয়া কিয় জানেনে মই এজন কণ্ট্ৰেক্টৰ ফাৰ্ষ্ট ক্লাছ কণ্ট্ৰেক্টৰ কণ্ট্ৰেক্টৰ নাই আমাক কণ্ট্ৰেক্ট দিয়ে আমি নকৰোঁ কিয় নকৰোঁ যিটো পে'মেণ্ট ব্যৱস্থা যিটো কৰিছে সেই ব্যৱস্থাটোৱে কোনো ঠিকাদাৰে অসমত কাম কৰিব নোৱাৰে গাঁও পঞ্চায়তত কাম হৈছে সেইটো কথা বেলেগ গাঁও পঞ্চায়তত টকাটো আহে এইটো মই প্ৰেক্টিকেল কথা কৈছোঁ যিসকল আইনজ্ঞ আছে আজি হিমন্ত বিশ্ব শৰ্মাই এই কথাটো বুজি পায় মই তেওঁক প্ৰশ্ন কৰিছোঁ আজি বিজেপি প্ৰতিনিধিগৰাকীয়ে নিশ্চয় তেওঁ এইটো ক'ব নোৱাৰে তিনিচুকীয়া এজন অধিবক্তা তেওঁ এইটো লাইনত নাজানিব পাৰে কিন্তু বৰদলৈ ডাঙৰে ৰ'ব এক মিনিট ক'ব দিয়ক মই অসমৰ বৃহত্তৰ আমাৰ নিচিনা জীৱিকা কৰি যি চৰকাৰৰ চাকৰি পইচা লোৱা নাই আমি নিজেই কৰ্ম কৰি খাইছোঁ আমাৰ নিচিনা মানুহক হত্যা কৰিছে আজি জি এছ টি লগাইছে আজি যিটো এটা কাম কৰিলে যিটো পে'মেণ্টৰ ব্যৱস্থা আপোনাৰ দহ লাখ টকাৰ ওপৰত কিবা কৰিবলৈ হ'লে হিমন্ত বিশ্ব শৰ্মাই আজি চাইন কৰিব লাগিব বিলত তেওঁ মিটিং কৰি ঘূৰি ফুৰে আজিৰ দিনটোত মোৰ ল'ৰা গুৱাহাটীত বহি আছে হিমন্ত বিশ্ব শৰ্মা ফাইনেন্সৰ পৰা ছাইন কৰিবৰ কাৰণে বিল এখনৰ কাৰণে চল্লিছ লাখ টকা বিল এখনৰ কাৰণে আজি এমাহ বহি আছে এনেকুৱা কৰিলে কোন কণ্ট্ৰেক্টৰে কাম কৰিব আৰু অসমত কি উন্নতি হ'ব সৰ্বপ্ৰথমে আমি প্ৰাগ নিউজক ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিৰ তৰফৰ পৰা যিহেতু ইয়াত এই অনুষ্ঠানটোৰ বাবে বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিয়ে ক'ব বিচাৰিছোঁ যে জিলাখনৰ পঁচাশীখন পঞ্চায়তে নিৰ্ণয় কৰিব ইয়াৰ ভোটৰ ভাগ্য আৰু দলৰ ভাগ্য গতিকে আমি আহ্বান জনাওঁ জিলাবাসী ৰাইজক বিবেকমান মানুহক ভোট দিবলৈ আৰু সমাজ জীৱনৰ লগত জড়িত থকা মানুহৰ ভোট দিবলৈ আৰু এটা বিশেষকৈ ক'ব লাগিব বিভিন্ন সমস্যা আমাৰ যিবিলাক আছে সেই সমস্যাখিনি তল পৰি গৈছে যিহেতু আমি ব্যস্ত হৈ পৰিছোঁ যি নাগৰিকত্ব সংশোধনী বিধায়ক দুহেজাৰ ষোল্লক লৈ যি সত্তৰটা জাতীয় আৰু জনগোষ্ঠীয় সংগঠনে নিৰবিচ্ছিন্নভাৱে সংগ্ৰাম অব্যাহত ৰাখিছে তাৰ মাজতে জিলাখনত আপোনালোকে সকলোৱে অৱগত আজি তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰি তাত যি ছশ ষাঠি মেগাবোটৰ যি তাপবিদ্যুৎ প্ৰকল্প সেই তাপবিদ্যুৎ প্ৰকল্প শুভ আৰম্ভ কৰিবলৈ নোৱা চৰকাৰখনৰ যেতিয়া শাসনৰ গাদ্ডিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বহিছিলে তেতিয়া কিছুদিন পূৰ্বে সেই স্থলীত আহি কিনে তেখেতে ঘোষণা কৰিছিলে যে অতি শীঘ্ৰেই তাপ বিদ্যুৎ প্ৰকল্পৰ কাম আৰম্ভ হ'ব যিটো দুহেজাৰ বিঘা ভূমি তাত অধিগ্ৰহণ কৰি থোৱা হৈছে কিন্তু তাৰ কিছুদিন পিছতে আমি দেখা পাওঁ যে শুনিব পাওঁ যে সংবাদ মাধ্যমৰ যোগেদি কেন্দ্ৰীয় শক্তিমন্ত্ৰীয়ে সেই তাপ বিদ্যুৎ প্ৰকল্প নাকচ কৰিছে যিহেতু অসমৰ মুখ্যমন্ত্ৰী কৈ যোৱা কথাকাৰ যদি আকৌ কেন্দ্ৰীয় একেখন একেখনে চৰকাৰৰ যি প্ৰতিনিধিসকলে যদি এনেকৈ তুলুঙা মন্তব্যৰে অসমৰ জনগণক যিবিলাক আশা এই আশাবিলাক কিন্তু তেখেতসকলে ধূলিচাত কৰি পেলাইছে আৰু লগতে জিলাখনৰ যি আই টি আই জিলাখনৰ শদিয়াৰ আই টি আই আমি ক'ব বিচাৰিছোঁ আৰু লগতে মাৰ্ঘেইটা মহকুমাৰ লিডুস্থিত আই টি আই সেই আই টি আই কংগ্ৰেছ চৰকাৰ দিনতে নিৰ্মাণ হৈছিলে কিন্তু নোৱা চৰকাৰ বিজেপি চৰকাৰ অহাৰ পিছতে সেই আই টি আইসমূহ শিক্ষা মুকলি কৰিম বুলি তেখেতলৈ প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি কিন্তু ধোৱাচাঙত পৰিণত হ'ল আৰু আজি আমি ক'ব বিচাৰিছোঁ আজি বিভিন্ন জনপ্ৰতিনিধিসকলে কৈছে যে কৈছে যে দুৰ্নীতি হোৱা নাই দুৰ্নীতি হৈছে যিহেতু জিলাখনত চিণ্ডিকেট ৰাজ চলিছে এয়া অপ্ৰিয়ল সত্য কথা তেখেতসকলে গোহাঁই গঁড়ত কোন মই কল খোৱা নাই নিচিনা কথাবিলাক হয় সেইটো আমি দেখিবলৈ পাইছোঁ আচলতে আৰু এটা কথা জানিব মন যায় যে তিনিচুকীয়া আচলতে আমাৰ অসমৰ সৰ্বাধিক পৰিমাণৰ ৰাজহীয়া জিলা তিনিচুকীয়াখন কিন্তু তিনিচুকীয়াৰ আন্তঃগাঁথনি কিন্তু সঁচাকৈ পুতলোৱা হৈছে মই ইয়াত যিবিলাক ৰাস্তাত আহিলোঁ ৰাস্তা কথা অৱস্থা যথেষ্ট বেয়া কেইটামান ৰাস্তা ভাল কিন্তু কিছুমান ৰাস্তাৰ অৱস্থা অতি তথৈ কিয় ব্যৱস্থা হৈ আছে পঞ্চায়তী ৰাজ ব্যৱস্থা কৰা হ'ল আচলতে অসমৰ জনসাধাৰণে প্ৰকৃত ইয়াৰ উপকৃত হৈছে এইবিলাক বিষয়ে আৰু অধিক কথা পাতিম কিন্তু তাৰ পূৰ্বে মই লৈছোঁ খন্তে সময়ৰ বাণিজ্যিক বিৰতি খণ্টে সময়ৰ বিৰতিৰ পিছত পুনৰৱতী আহিছোঁ প্ৰাগ নিউজৰ পঞ্চায়ত নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান পঞ্চায়তৰ ৰণলংকা মাজলৈ আজি আমি আছোঁ তিনিচুকীয়াৰ বৰগুৰি অঞ্চলত আমি এই বিষয়ে এই এই অঞ্চল ৰাইজৰ তেওঁলোকক বুজুৱাই আছোঁ তেওঁলোকৰ মতামত হয় কি ক'ব মই প্ৰথমে সদৌ অসম মটক সন্মিলনৰ ফালৰ পৰা প্ৰাক নিউজক ধন্যবাদ জনাইছোঁ আমাৰ মটক অধ্যুষত অঞ্চলত এনেকুৱা এটা প্ৰগ্ৰেম অনুষ্ঠিত কৰাত মই কি অগপ কি বিজেপি কি কংগ্ৰেছ সকলোকে দোষাৰো কৰিব বিচাৰিছোঁ যে আজি দীৰ্ঘদিন ধৰি আমাৰ বেংমৰা ৰাজ্যৰ প্ৰতিষ্ঠাকাল বেংমৰা ৰাজ্য সৰ্ব শৰ্বদেৱ সৰ্বানন্দ সিংহৰ প্ৰতিষ্ঠাকালৰ পৰাই কোনো এখন চৰকাৰে আমাৰ নাৰ্য প্ৰাপ্য আমাৰ অধিকাৰ আজিলৈকে সাব্যস্ত কৰা নাই সেই উপলক্ষে মই আজি সকলো ৰাইজকে মটক সন্মিলনৰ তৰফৰ পৰা আহ্বান জনাওঁ যে অকল মটক বুলিয়ে নহয় অন্যান্য যেনেকৈ আমাৰ মটক ৰাজ্য স্থাপন কৰিছিলে সৰ্বানন্দ সিংহ দেৱে যে সকলো জাতি জনগোষ্ঠীক একগোট কৰি তেনেকৈ হেৰি কৰিছিলে ঠিক তেনেকৈ সকলো ৰাইজে প্ৰাৰ্থীক গুৰুত্ব দি ভোট প্ৰদান কৰে সেই বিষয়ে আপুনি কিয় ক'ব বিচাৰিছে মোৰ পঞ্চায়তৰ ক্ষেত্ৰত এইটোৱেই ক'বলগীয়া আছে যিহেতু আমাৰ পঞ্চায়তবোৰ যিবোৰ মানে আলোচনা হৈছে এইটো মানে প্ৰাৰ্থীকেন্দ্ৰিত বা এনেকুৱা ধৰণৰ কিবা এটা ৰাজনৈতিক দলৰ বা এনেকুৱা এটা ক্ষেত্ৰত হেৰি হ'ব নালাগে হা যিহেতু আমাৰ মানে কি এতিয়া বিভিন্ন ক্ষেত্ৰত আমাৰ বহুতো ওজৰ আপত্তি আছে অঞ্চলৰ কিছুমান হেৰি সমস্যা আছে নিবনুৱাৰ পৰা আদি কৰি বহুতো কিছুমান সমস্যা আছে হা এইবোৰ ক্ষেত্ৰত মানে যিবোৰ কেণ্ডিডেট মানে দলৰ মানে ৰাষ্ট্ৰীয় দলৰ যিবোৰ কেণ্ডিডেট আমাৰ আঞ্চলিক দলৰ বা ৰাষ্ট্ৰীয় দলৰ যিবোৰ কেণ্ডিডেট তেখেতলোকৰ শিক্ষাগত অৰ্হতা হা সেইবোৰ চাব লাগে আৰু প্ৰত্যেকে মানে বিবেক ভোট মানে প্ৰদান কৰিব লাগে দেই মই এইটোৱে ক'ব বিচাৰোঁ বিবেক ভোট প্ৰদানৰ ভাল কথা কৈছে শুনক প্ৰথম কথা হৈছে কংগ্ৰেছ কংগ্ৰেছে স্বাধীনতাৰ পিছৰ পৰাই শাসন পাইছে কিন্তু শোষিতৰ কাৰণে তেওঁলোকে শোষণ কৰি আহিছে কাৰণে তেওঁলোকক বিদায় দিয়া হ'ল অসম গণ পৰিষদ গুপ্ত হত্যাৰ দল কাৰণে তেওঁলোকক বিদায় দিয়া হ'ল পৰিৱৰ্তনৰ স্বাৰ্থত আমি বিজেপিক আনিছিলোঁ কিন্তু বিজেপিয়ে আমাক কি কৰিলে শুনক বিজেপিয়ে কৈছিলে যে চৰকাৰ গঠন হোৱাৰ পিছতে তেওঁলোকে পোন্ধৰ লাখকৈ টকা তেওঁলোকে একাউণ্টত ভৰাই দিব সেইটো গ'ল ৰন্ধন গেছত তেওঁলোকে আধা দাম কৰিম বুলি কৈছিলে সেইটো চাৰিশ টকাৰ পৰা গৈ তেওঁলোকে এতিয়া এক হেজাৰ টকা পৰা কৈ দিলে পেট্ৰল ডিজেলৰ পৰা আৰম্ভ কৰি গোটেইখিনি তেওঁলোকে শুকান কৰিলে তো এনে এটা ধৰি লওক আজিলৈকে আমি কেনেকৈ ক'ম যে তেওঁলোকে অসমৰ স্বাৰ্থত অসমৰ সৰ্বাংগীন স্বাৰ্থত কাম কৰিছে সেইখন মই আৰু এটা ক'ম যে কাকপতৰ শিক্ষা খণ্ডৰ অন্তৰ্গত ডেৰকত এখন আই টি আই প্ৰতিষ্ঠা কৰিছিলে আই টি আইখন দুহেজাৰ সোতৰ চনত কাম মানে ক্লাছ আৰম্ভ কৰিবলৈ মোটামুটি হৈ গৈছিলে কিন্তু পৰিতাপৰ বিষয়ে যে কংগ্ৰেছে আৰম্ভ কৰাৰ কাৰণে আজিৰ তাৰিখলৈকে বিজেপিয়ে ষ্টাৰ্ট কৰা নাই নেকি এই কথাটো মই মুখপাত্ৰেদানিব বিচাৰিছো নমস্কাৰ মই শৰৎকুৰ্মী জিলা সভাপতি আৰ্টছা মই কি অগপ কি বিজেপি কি কংগ্ৰেছ মই সকলোকে সকলোকে মই মোৰ প্ৰশ্ন দাঙি ধৰিব বিচাৰিছোঁ যোৱা শাসনকালত কংগ্ৰেছ চৰকাৰে পোন্ধৰটা কাৰ্যকাল পাৰ কৰিলে লগতে এ জি পি চৰকাৰো পাৰ কৰিলে বৰ্তমান বিজেপি চৰকাৰে শাসন ৰাজত্ব কৰি আছে আজি আমি দেখিবলৈ পাইছোঁ কংগ্ৰেছ চৰকাৰ কালত চাহ জনগোষ্ঠীৰ ওপৰত কেনেধৰণৰ আঁচনিবিলাক তেখেতসকল প্ৰয়োগ কৰিছিলে আজি আমি যি যদি দেখি চাবলৈ যাওঁ সূতা কমল আঁঠুৱা লগতে চাহ জন যদি চাহ জনগোষ্ঠীৰ যদি ঘৰ এখন আহে তাত এক লাখ টকা যদি অনুদান পাছ হয় পাওঁতে পাওঁতে সেই ঘৰখনত মূল্য পঞ্চাছ ষাঠি হাজাৰ টকা আমি চাহ জনগোষ্ঠী পাইছিলে ঠিক এনেধৰণে কংগ্ৰেছৰ ওপৰত যদি আচ্ছা হেৰাই আমি যদি যেতিয়া আমি বিজেপিত আচ্ছা আমাৰ চাহ জনগোষ্ঠীৰ আচ্ছা ল'লে তেতিয়া বিজেপি চৰকাৰ যি ৰণৰংকা বজাইছিলে তেখেত মোদী চৰকাৰে যে চাহ জনগোষ্ঠীৰ ওপৰত আজি এশ সাতত্ৰিছ টকা হাজাৰে এখন ঘৰ পূৰপাৰ লগতে ছাত্ৰ ছাত্ৰী পঢ়া আজি একেবাৰে এই যোগ্য যোগ্যতা নাই দেখি পোৱা আৰু লগতে চাহ জনগোষ্ঠীৰ মোদী চৰকাৰে কৈছিলে যে চাহ জনগোষ্ঠীৰ প্ৰত্যেকটা শিক্ষা অনুষ্ঠানে কিতাপৰ পাঠ্যপুথি যোগান ধৰা হব চাহ জনগোষ্ঠীৰ প্ৰত্যেকটা বাগিচাতে এ টি এম বহা হ'ব চাহ জনগোষ্ঠীৰ প্ৰত্যেকটা ঠাইতে প্ৰতিশ্ৰুতিবিলাক কোন চৰকাৰ কংগ্ৰেছ বিজেপি অগপ কোনটো চৰকাৰে পালন কৰিছে কোনে কৰা নাই বৰ্তমান আমি দেখিব পাইছো তিনিটা চৰকাৰৰ ভিতৰত আমি কাৰো ওপৰত আশ্বা ৰাখিব পৰা নাই হয় সেই বিষয়ে আৰু প্ৰশ্ন আছে পোনপ্ৰথমে আমি সদৌ মৰাণ ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ মজিয়াৰ তৰফৰ পৰা প্ৰাগ নিউজৰ পঞ্চায়তৰ ৰণদংকা এই অনুষ্ঠানটোক অংশগ্ৰহণ কৰা সমূহ দল সংগঠন লগতে ৰাজনৈতিক দলবোৰক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মাটি থাকিলেহে ভেটি থাকিব আৰু ভেটি থাকিলে এটা জাতি জীয়াই থাকিব যিখন চৰকাৰে জাতি মাটি ভেটিৰ শ্লোগান দিছিলে সেই শ্লোগান দিয়াৰ সময়ত আমি ভাবিছিলোঁ তেখেতসকলে যেতিয়া মাটিৰ কথা কৈছিলে অসমৰ মাটিৰ কথা কৈছিলে বুলি আমি ভাবিছিলোঁ যেতিয়া জাতিৰ কথা কৈছিলে তেখেতে তেখেতসকলে অসমৰ জাতিৰ কথা কৈছিলে বুলি ভাবিছিলোঁ কিন্তু আজিৰ তাৰিখত যেতিয়া মাটিৰ কথা ক'বলৈ যায় তেতিয়াহ'লে তেখেতসকলে সৰ্বভাৰতীয় মাটিৰ কথা ক'বলৈ গৈ আছে যেতিয়া জাতিৰ কথা ক'বলৈ যায় তেতিয়াহ'লে সৰ্বভাৰতীয় মানুহৰ কথা তেখেতসকলে ক'ব পাৰে গতিকে অসমত যিটো ৰাজনৈতিক দলে চৰকাৰ গঠন কৰে কংগ্ৰেছ হ'ল প্ৰতাৰক দল বিজেপি দল হ'ল মিছলীয়া আৰু ঠক প্ৰৱঞ্চকৰ দল আৰু অসম গণ পৰিষদ হ'ল অসমৰ কাৰণে আটাইতকৈ ভয়াৱহ আৰু প্ৰতাৰক দল কাৰণ তেখেতসকলে দহ বছৰ শাসন কৰিলে কংগ্ৰেছে পোন্ধৰ বছৰ শাসন কৰিলে আৰু আঢ়ৈ বছৰ কালত বিজেপি চৰকাৰে অসমৰ মানুহক তিতা টেঙা লগাইছে আৰু আমি পৰিৱৰ্তন বিচাৰিছিলোঁ কিন্তু পৰিৱৰ্তনৰ নামত কি হ'ল ছশ টকাৰ বা তিনিশ টকাৰ এই যিটো ৰন্ধন গেছ আজিৰ তাৰিখত নশ পঞ্চাছ টকা হ'ল ষাঠি টকাৰ পৰা পেট্ৰলৰ দাম আজি বাসত্ত টকা দশমিক সাতশটো পইচা হ'ল এক লিটাৰ কে দাম দহ টকাৰ পৰা পোন্ধৰ টকাৰ সলনি আজি পঁচিছ ত্ৰিছ টকা হ'ল পৰিৱৰ্তনৰ নামত কিন্তু অসমৰ আমি সামগ্ৰিকভাৱে পৰিৱৰ্তন বিচাৰিছিলোঁ কিন্তু অসমৰ খিলঞ্জীয়া ভূমি সন্তানৰ ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো কিন্তু আজিৰ তাৰিখলৈ তল পৰিলে কিন্তু আজিৰ তাৰিখত যিজন বিষয়া আছে তেখেতে কিন্তু এই আৰু উত্তৰ দিব নোৱাৰে ধন্যবাদ নমস্কাৰ মোৰ নাম শ্ৰী প্ৰণৱ বৰুৱা মই ভাৰতীয় কংগ্ৰেছ দলৰ সদস্য ইতিমধ্যে উপৰোক্ত বক্তাসকলৰ কথা শুনিছোঁ পঞ্চায়ত ব্যৱস্থাৰ যি আজি এই অনুষ্ঠানটিৰ ওপৰত আপোনালোকে অনিষ্ট কৰিছে যিটো পদ্ধতিৰে পঞ্চায়ত ব্যৱস্থা চলাৰ এটা আছে কিন্তু সেই অনুষ্ঠানটিয়ে কোনো ধৰণৰ গাঁও অঞ্চলৰ উন্নয়ন কিতাপ কৰিব নোৱাৰে যি দলত শাসনত নাথাকক কিয় যি দলে শাসনত আছিলে কিয় তেওঁলোকে এই ব্যৱস্থাৰে গাঁও অঞ্চলবিলাক উন্নয়ন কৰিব নোৱাৰে আৰু বৰ্তমান চৰকাৰে এই ক্ষেত্ৰত বিশেষভাৱে পদক্ষেপ ল'বৰ কাৰণে আমি কংগ্ৰেছ দলৰ তৰফৰ পৰা তেওঁলোকক অনুৰোধ জনাইছোঁ আমি ডেভেলপমেণ্ট বিচাৰিছোঁ পলিটিকেল কৰাটো কথা পলিটিকেল কৰিবই লাগিব কিন্তু গাঁও অঞ্চলবিলাক উন্নয়ন কৰাটো আমাৰ প্ৰধান দায়িত্ব যিকোনো দলৰ নহওক কিয় গতিকে মই আজি এই অনুষ্ঠানটিৰ যোগেদি এটা কথাই মই আহ্বান জনাব বিচাৰোঁ বিচাৰিছোঁ অসমবাসী ৰাইজলৈ যাতে আমি এটা সু সিদ্ধান্ত হওক যাতে আমাৰ গাঁও অঞ্চলবিলাক উন্নয়ন হওক সেই কামত এটা কথা কিন্তু ঠিক আপোনালোকে যদি আজি আমাৰ ভাৰতবৰ্ষৰ আন ৰাজ্যবিলাকৰ লগত যদি আমি উন্নয়নৰ চকৰি চাওঁ আমাৰ অসম আমি বহুত পিছ পৰিলোঁ অন্যান্য ৰাজ্য প্ৰায়বিলাক ৰাজ্য বহুত আগবাঢ়ি গ'ল আমাৰকৈ কিন্তু আমি বহুত পিছ পৰিলোঁ বিভিন্ন কাৰণত বিভিন্ন কাৰণ আছে বিভিন্ন কাৰক আছে কিন্তু আমি বহুত পিছ পৰিলোঁ হয় আপোনাক কিবা ক'লো দ্ৰুত উন্নয়নশীল ৰাজ্য হিচাপে ইণ্ডিয়া টুডে ইতিমধ্যে অসমক স্বীকৃতি দিছে আপোনালোকে সকলোৱে ভাবে নে যে আমি অসম দ্ৰুত উন্নয়নশীল হৈছে ভাবে নাই যে মই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ভগ্নি সংগঠন জাতীয় মহিলা পৰিষদৰ তৰফৰ পৰা ক'ব বিচাৰিছোঁ আমি কোনো বি এ জে পি কোনো বি জে পি কোনো কংগ্ৰেছ দলৰ হিচাপে হৈ পেলাই আমি ক'ব বিচৰা নাই আমি ক'ব বিচাৰিছোঁ যে অসমত যিখনে চৰকাৰ নাযাওক কিয় তেওঁলোকে আমি আগতে শুনি আহিছোঁ লংকালৈ গ'লে হেনো ৰাৱণ হয় গতিকে যিকোনো যিখন চৰকাৰে নহওক আমি কোনোখন চৰকাৰক আমি সমৰ্থন কৰিব বিচৰা নাই কিন্তু মই এটা কথা ক'ব বিচাৰিছোঁ যে আজি অসমত যি পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতি যিখন আমি সংশোধন আমাৰ দুহেজাৰ ষোল্ল বিধেয়কখন আমি বাতিল কৰাৰ দাবীত আজি সতৌটা সংগঠনে যিখিনি আমি আন্দোলন কৰিব লগা হৈছে আমি ধুবুৰীৰ পৰা শদিয়ালৈ আৰু পূবৰ পৰা পশ্চিমলৈ আমি দৌৰি ফুৰিছোঁ কিন্তু আমি সৰুৰ পৰা দেখি আহিছোঁ আমি যিখিনি আমাৰ প্ৰাপ্য আমি পাবৰ কাৰণে আমি সদায় আন্দোলন কৰি আহিবলগীয়া হৈছে আমাৰ যিসকলক আমি ইয়াৰ পৰা আমি গাদত গাড়ীত বহিবৰ কাৰণে আমি পঠিয়াই দিওঁ তেওঁলোকে কি নেদেখে নেকি অসমৰ সমস্যাবিলাক আমি তেওঁলোকক প্ৰশ্ন কৰিছোঁ তেওঁলোকে গাড়ী লোৱাৰ পিছতে যে তেওঁলোকে তেওঁলোকৰ সকলো সমস্যা সকলো প্ৰতিশ্ৰুতি পাহৰি যায় এইটো এটা গুৰুত্বপূৰ্ণ কথা কৈছে যি যিয়ে যোনে লংকালৈ যায় সিয়ে দামো নাই সেইটোৱে আমাৰ কাৰণে ডাঙৰ সমস্যা আচলতে হয় ধন্যবাদ আমি ভাৰতীয় জনতা পাৰ্টী যুৱ মৰ্চাৰ ভাতী সংগঠন যিহেতু তেখেতসকলে কৈছে যে গেছৰ দাম বাঢ়িছে কিন্তু তেখেতসকলে সেই চাবচিডি পইচাটো পাইছেনে তেখেতসকল বেংক একাউণ্টৰ জৰিয়তে চেক কৰি ল'ব আৰু দুই নম্বৰ কথা যিসমূহ আজি চাহ বাগিচা অঞ্চলৰ কথা কৈছে সেই চাহ বাগিচা অঞ্চলত ৰাই বৰ্তমান বিজেপি চৰকাৰৰ দুবছৰ পাঁচ মাহ হৈছে দুবছৰ পাঁচ মাহত তেওঁ আমি যি প্ৰতিশ্ৰুতি দিছোঁ সেই প্ৰতিশ্ৰুতি পালন কৰিম আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ওপৰত আমাৰ নেতৃত্বৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে জাতি মাটি ভেটি তেখেতে নিশ্চিতভাৱে কৈছে যে যদি মোৰ আই পিতাই ভেটি যদি সুৰক্ষিত নহয় তেনেহ'লে মই এই অসমৰ মুখ্যমন্ত্ৰী হৈ থকা অধিকাৰ নাই বুলি আপোনালোকৰ কোনো নৈতিক অধিকাৰ নাই ৰ'ব এক মিনিট পোন্ধৰ বছৰ কংগ্ৰেছৰ যি অপশাসন আৰু দহ বছৰ যি এই যে অসম গণ পৰিষদৰ যি প্ৰতাৰ প্ৰতাৰণা হিচাপে কৰিলে কিন্তু বৰ্তমান বিজেপিয়ে যেনেধৰণৰ সম উন্নয়নৰ কথা চিন্তা কৰিছে জাতি মাটি ভেটিৰ কথা কৈছে চবকা স্বাথ চবকা বিকাশৰ কথা কৈছে গতিকে এই ক্ষেত্ৰত বিজেপিয়ে আপোনাৰ নেতৃবৃন্দৰ ওপৰত আমাৰ বিশ্বাস ৰাখক ধৰ্মেন্দ্ৰ সোণাল ডাঙৰীয় ওপৰত বিশ্বাস ৰাখক গতিকে তেখেতো এই মঞ্চৰ পৰাই কৈছে গতিকে তেখেতো এই মঞ্চৰ পৰাই কৈছে গতিকে তেখেতৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰাখক ঠিক আছে মই আহিছোঁ বহুত আলোচনা কৰা হ'ল উপস্থিত থকা আমাৰ ৰাজনৈতিক নেতাসকলৰ সকলোৰে অৰ্থে এটাই আহ্বান শেষ অনুৰোধ বিজেপিৰ প্ৰতিশ্ৰুতি কথা আৰু কামৰ মাজত কিন্তু সীমা অতিক্ৰম কৰিছে গতিকে আপোনালোকে বিজেপিক আহ্বান জনাবছোঁ এ জে পিক অসমীয়া মানুহে যেনেকৈ বিদায় দিলে কংগ্ৰেছক যেনেকৈ অসমীয়া মানুহে বিদায় দিছে গতিকে বিজেপিকো তেনেকৈ আমি বিদায় দিবলৈ কিন্তু এই মুহূৰ্তত প্ৰস্তুত গতিকে প্ৰথম কথা হ'ল কি মইতো অলপ দেৰি আগতো যিমানখিনি কথা ক'বলৈ ক'লোৱেই বিজেপিৰ যিসকল যুৱ মৰ্চাত উপস্থিত আছে তেওঁলোকে বহুতো বিজেপিৰ গুণ গান গাই আছে আমুক কৰিলোঁ তামুক কৰিলোঁ বুলি কিন্তু মই পুনৰ পাৰ কৈছোঁ যে এই বিজেপিৰ দলটো হৈছে বিছ ভাৰতবৰ্ষৰ আটাইতকৈ মিছলীয়া ঠগ প্ৰপঞ্চ বিশ্বাসত দল তেওঁলোকে তেওঁলোকে নিৰ্বাচনৰ পাক মুহূৰ্তত যিবিলাক বিষাল বিশাল নিৰ্বাচনৰ সভা আছিলে ছয় জনগোষ্ঠীৰ জনজিকৰণ তিনিমাহৰ ভিতৰত বুলি কয় ছমাহতে কম বুলি কৈছিলে আপুনি যিটো কৈছিলে ভুকুতে কলমকে কথা কৈছিলে ব ছমাহতে কৈছে জনজিকৰণ কৰিম বুলি মানে কেনেকৈ কল পোকাম বুলি ভুকুতে কলপাই জনজাতিকৰণ দিম বুলি কৈছিলে কওক আৰু তিনি মাহৰ ভিতৰত বাংলাদেশীসকলে তালিটো মোলৈ বান্ধিব লাগে বুলি কৈছিলে সেইটো আপুনি কেনেকৈ কেনেকৈ মানে পোকাম বুলি কৈছিলে সেইটো স্পষ্ট কৰক মই আপোনাক এটা কথা কৈছোঁ আজি বিজেপিয়ে হওক আজি কংগ্ৰেছে হওক আপোনালোকৰ এটা কথা কৈছোঁ শুনক আজি সকলো ৰাজনীতিক আহে কিন্তু অকল আধা শিলাই কৰি যাবনে সম্পূৰ্ণ কামটো কৰিব এক মিলি ৰখিব এক মিলি ৰখিব আধা হিলাই কৈ লাভ নাই শুনক প্ৰতীক্ষাৰ কথা কৈছোঁ শুনক শুনক কৈ ল'ব দিয়ক আপোনালোকে আধা শিলা কৈ লাভ নাই আজি আপোনাক মই দেখিছোঁ আজি প্ৰজন্মৰ পৰা আমি জন্ম মোৰ দেউতাহঁতৰ দিনৰ পৰা নখাই ৰাস্তাটো আজি পকা কয় আজি কি হ'ল এৰাঠো পানী হয় বৰষুণৰ দিনত কিন্তু সেই কথাটো কৈছোঁ শুনক আজিলৈকে তেখেতলোকে সেইটো কামেই কৰা নাই সেইকাৰণে প্ৰতিকাৰ দিছো আশা দিলে আপোনাৰ সকলো ৰাইজক আমি সকলোবোৰ নিকা কৰি যাওক সকলো আপোনালোকৰ ৰাজনৈতিক দলক কৈছো অনুৰোধ কৰিছো দলযোৰ কৈ কিনে কংগ্ৰেছ হওক এ জে পি হওক বিজেপি হওক আশা দিলে আপোনাৰ ৰাইজৰ নিৰক্ষাৰ কামটো কৰি যাওক তেতিয়া আমি ভৱিষ্যতে আছো কিন্তু এটা দুনাই কৈ গৈছো মই আমাৰ শেহত আহিছো মই আমাৰ শেষ হ'ল আহিছো মই নহয় নহয় আমাৰ আহিলে মই তেওঁলোকে ক'ব দিব লাগিব এইবাৰ শেষত ব্ৰিজিনক ব্ৰিজ দিনক শেষত শেষত আপুনি তিনিচুকীয়াবাসী ৰাইজক আৰু কি ক'বলৈ আছে ব্ৰিজিনক তিনিচুকীয়াবাসী ৰাইজে আৰু কি ক'ব শেষত চমুকৈ কওক কওক এইটো আমি কংগ্ৰেছ দলৰ প্ৰতিনিধি কংগ্ৰেছ দলৰ তৰফৰ পৰা এটাই আহ্বান জনাইছোঁ যে কংগ্ৰেছ দল বিকল্প নাই সেই শিক্ষা ৰাজনৈতিক অৰ্থনৈতিক যদি আগুৱাই লৈ যাবলগীয়া হয় তেতিয়াহ'লে কংগ্ৰেছ দলৰ বিকল্প নাই আপোনালোকে ইতিমধ্যে দেখিছে বিজেপি বিজেপি এটা মিছলীয়া এইটো মিছলীয়া দুহেজাৰ চৈধ্য চনৰ লোকসভাৰ প্ৰাক মুহূৰ্তত যিমান প্ৰতিশ্ৰুতি দিছিল এই প্ৰতিশ্ৰুতি আজি এটাও ৰক্ষা কৰিব নোৱাৰিলে সেই যুৱক যুৱতীসকলক নিয়োগৰ কথা কৈছিল যুৱক যুৱতী দুই কোটি নিবনুৱাক নিয়োগৰ কথা কৈছিল এক বছৰত গতিকে এই প্ৰতিশ্ৰুতিবিলাক অসাৰ হল ঠিক আছে বেদিকৰ পৰা কলা ধন ঘূৰাই আনি তেওঁলোকে কৈছিল যে দুখীয়া পোন্ধৰ লাখটো আজিৰ তাৰিখত এইবিলাক গোটেই গোটেই সপোন হৈ থাকিল গতিকে এনেকুৱা এনেকুৱা প্ৰতিশ্ৰুতি এতিয়া সময়খন প্ৰয়োজন নাই ক'ব আমি অসম গণ পৰিষদ দলে এখন নিকা পঞ্চায়ত বিচাৰিছোঁ আৰু সেইবাবেই আৰু সেই স্বচ্ছ এখন সবল শক্তিশালী পঞ্চায়ত বিচাৰিছোঁ আৰু সেই পঞ্চায়তৰ যোগেদি আমি ৰাইজৰ যিবোৰ অভাৱ অভিযোগ প্ৰকৃত হিতাধিকাৰীয়ে যিখিনি আঁচনি পাব লাগে সেই পোৱাৰ সুযোগ দিবৰ কাৰণেই অসম গণ পৰিষদ দলক ভোট দিব লাগে সমৰ্থন কৰি আঞ্চলিক দলটো আমি অসমৰ কাৰণে জাগ্ৰত কৰিব লাগিব আঞ্চলিক দলে আমাৰ অসম বচাব পাৰিব আৰু কোনো বচাব নোৱাৰে হয় মই এটা কথা বুজি পাইছো যে ৰাইজে ইমান ইমান ছর বহুত অপেক্ষা আসলে আশা আসলে আমার সরকার দুই বছর চারিমা হয়েছে গতি আপনাদের ধৈর্য রাখ রাস্তা হব ঘাট হব স্কুল হব দুর্নীতি মুক্ত হব পরিবর্তন হব ভারতীয় জনতা পার্টি পঞ্চায়েত রাজ আনব আর বিজেপি জিকিব ঠিক আছে ইতিমধ্যেই আমাৰ ৰণহংকা যি ইতিমধ্যে ইয়াত আলোচনা হৈছে আমাৰ বিজেপিৰ মুখপাত্ৰগৰাকীয়ে যি আমি জনজাতিকৰণৰ সন্দৰ্ভত যি প্ৰশ্ন কৰিছিলে আমাৰ ইয়াত উপস্থিত সমগ্ৰ আমাৰ জনজাতি জনগোষ্ঠী সংগঠনৰ আমাৰ প্ৰতিনিধি জনজাতিকৰণৰ বিষয়েটো মূল দাবীটো আমাৰ যি ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ দাবী উত্থাপন সেই প্ৰশ্নটো সুধিছিলে আৰু তেখেতে মুখপাত্ৰ হৈ সংগঠন এটা বিজেপিৰ মুখপাত্ৰ হৈ সেই প্ৰশ্নৰ তেখেতে আজিৰ তাৰিখত উত্তৰ দিব পৰা নাই সেই গতিকেলৈ বিজেপিক ইয়াত কিবা আৰু প্ৰশ্ন কৰা বা আমি তৰ্কবাজ কৰা কিবা প্ৰয়োজনতা আছে বুলি আমি ভবা নাই তেখেতে নিজৰ মুখপত্ৰৰ যি সন্মান মুখপত্ৰ পদবীৰ মান মৰ্যাদা তেখেতে আজি তেখেতে পালন কৰিব পৰা নাই সেই গতিকেলৈ আৰু ইমানখিনি দুৰ্নীতি ভ্ৰষ্টাচাৰ হোৱাৰ পাছত এই আমাৰ এই আমাৰ যি আগন্তুক পঞ্চায়ত নিৰ্বাচনত যে পঞ্চায়তত যে পদুম ফুলিব এই কথা মোৰ মনে নাভাবে এই ইমানখিনি দুৰ্নীতি আৰু এই দুই বছৰ যে চাৰি মাহৰ পাছত এই পঞ্চায়তত যে পদুম ফুলিব এই কথা মোৰ মনে নাভাবে আৰু আমাৰ যে কংগ্ৰেছ পোন্ধৰ বছৰীয়া যি শাসন কৰিলে কংগ্ৰেছে এই কংগ্ৰেছৰ পোন্ধৰ বছৰীয়া শাসনত আমাৰ আজিৰ তাৰিখত আহিবলগীয়া দিনত কিন্তু আমাৰ হাতখনৰ ওপৰত আমাৰ বিশ্বাস একেবাৰে হেৰাই গৈছে আৰু এটা কথা কম এ জে পিয়েটো যিটো গুপ্ত হত্যা কৰিলে এ জে পি বৰ্তমান বোকাত পৰি আছে সেই গতিকে লৈ আজি এই প্ৰাক নিউজৰ এই ৰণদংকাৰ জৰিয়তে মই সমগ্ৰ তিনিচুকীয়াবাসী ৰাইজক আহ্বান জনাইছো যে বিবেক ভোটৰ জৰিয়তে আহিবলগীয়া পঞ্চায়ত আপোনালোকে বিবেক ভোটৰ জৰিয়তে নিৰ্বাচন কৰক মই এই কথা মই আহ্বান জনাইছো বিবেক ভোট দিয়াৰ কথা কৈছে নমস্কাৰ মই কব খুজিছো যে আপোনালোকে জাতি মাটি ভেটিৰ কথা কৈছে কাৰোবাৰ আজিলৈকে জাতি মাটি ভেটি গৈছে নেকি আৰু দুই নম্বৰ দুই নম্বৰ কথা লংকালে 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 ৰাৱণে যায় হনুমানো কৈছে লংকালে লংকালে ৰাৱণো হনুমান হনুমানো কৈছিলে হেল্ল' আৰু আৰু ক'ব খুজিছোঁ লংকালে লংকালে লং লংকালে ৰাৱণ লংকালে ৰাৱণ ৰাৱণো যদি ৰাৱণ কৈছে যে হনুমানো কৈছে হনুমানে আমি কথাৰে নহয় আমি আপোনালোকৰ এগৰাকী মহিলা আপোনালোকে এগৰাকী মহিলা সমান যাতে গম নাপায় আপোনালোকে কথাৰে নহয় আমি কৰ্মৰে পৰিচয় দিম তেৰ তাৰিখা আপোনাৰ বাৰ তাৰিখা আপোনালোকে গম পাব আমি কথাৰে নহয় কৰ্মৰে পৰিচয় দিম ধন্যবাদ এই তেখেতৰ বক্তব্যৰ বিষয়ে কাৰোবাৰ কিবা কবলগীয়া আছে সেইফালে হয় সেইফালে মই সামৰিম সামৰিমিনিট এটা বাইদেউ আপোনাক লৈ জাতি মেটি কথা কলো যে আপোনালোকে কি প্ৰতিশ্ৰুতি দিছিলে মিছা প্ৰলোভূ দি আপোনালোকে ৰাজনীতি নক'ব সেই ৰাজনীতিক আপুনি গৌৰৱেক কৰিবলৈ আমি অসম ৰাইজক সকুৱাই দিছো আপোনালোকক আমি এতিয়া এজন এনেকুৱা এজন প্ৰাৰ্থী বিচাৰিব লাগিব ৰাজনীতি ৰাজনীতি মানে এনেকুৱা এজন প্ৰাৰ্থী যিজন প্ৰাৰ্থীয়ে আমাক আমাৰ সমাজখন আমাৰ অসমীয়া মানুহখিনিক ভাল ধৰণে চায় আৰু আমাৰ দুখীয়া মানুহখিনিক যি সংস্থাপন দিয়ে আৰু তেখেতে কৈছে তেখেতে কৈছে জাতি বাটি ভেটি লৈছে নেকি বুলি তেখেতে এটা শব্দ প্ৰকাশ কৰিছে আমাৰ আমাৰ বৰঘৰৰ মুধত শগুন পৰিছে আমি গোটেই অসমীয়া মানুহ শগুন কানিবলৈ ব্যস্ত হৈ উঠি পৰি লাগিছোঁ ঘৰ মাটি দিব নোৱাৰে সেইটোৱে এই বাইদেউগৰাকী কথাটো মই কব বিচাৰিছো অসমৰ মাটি ইতিমধ্যে বাংলাদেশক গোটাই দিয়া হৈছে কিন্তু এটা কথা কাশ্মীৰখন কাৰণে যে ভাৰতে বছৰ বছৰ যে যুদ্ধ লাগিছে কাশ্মীৰখন গোটাই দিয়ক পাকিস্তানক আৰু অৰুণাচলখন গোটাই দিয়ক চীনক যুদ্ধ কৰি থকাতকৈ কিন্তু অসমৰ মাটি কোনো যুদ্ধ নোকাকে বাংলাদেশক গতাই দিব পাৰে কিন্তু সেইটো লগত যুদ্ধ কৰি দিব পাৰে একদম শেষ কৰিম এইবাৰ তেখেতে জাতীয় সংগঠনৰ পৰা যিটো প্ৰশ্ন উত্থাপন কৰিছে তেখেতে যিটো কথা কৈছে যে বাংলাদেশো মাটি দিছে বুলি আচলতে প্ৰকৃততে সেইটো কথা নহয় বাংলাদেশত মাটি মাটি যিখিনি দিয়া আছিলে লোৱা আছিলে ললে সেই সমস্যাটো চিৰস্থায়ী সমাধানটোহে বিজেপি চৰকাৰে কৰিছে এইটো বিজেপি চৰকাৰে চিৰস্থায়ী সমাধান কৰিছে ৰ'ব আপোনালোকে ৰ'ব আজি আপোনালোকে জাতীয় সংগঠন ক'লৈ গ'ল যে ঊনৈছশ পঞ্চাছ চনৰ পৰা আপোনালোকে যিটো হিন্দু নাগৰিকত্ব বিলৰ কথা কথা কৈ আছে আপোনালোকে ইমান দিনে ক'ত শুই আছিলে ঊনৈছশ পঞ্চাছ চনৰ পৰা সেইটো চলি আছিলে আপোনালোকে তেতিয়া ক'ত গৈছিলে আজি কাজিৰঙাৰ কাজিৰঙাৰ পৰা যিখিনি অবৈধ বাংলাদেশী খেদিলে আজি শংকৰদেৱজীৰ জন্মস্থান বৰদোৱাৰ পৰা যিখিনি মানুহ খেদিলে অবৈধ মানুহ যি উচ্ছেদ কৰিছে সেই কথাখিনি আপোনালোকে লক্ষ্য কৰক এইখন চৰকাৰৰ বাহিৰে বেলেগ কোনেও ইয়াক অসমক সুৰক্ষা কৰিব নোৱাৰে ঠিক আছে হয় সেইখন মই সামৰিব লাগিব আচলতে হয় অসমৰ সতৰ্তাকে সংগঠন আপোনালোকে গুৰুত্ব দিয়া নাই আপোনালোকে কিয় আমাৰ আপোনালোকে জাতীয় সংগঠন যিগৰাকী প্ৰাৰ্থী আছে প্ৰাৰ্থীগৰাকীলৈ মই পোনপটীয়াকৈ ক'ব বিচাৰিছোঁ আপোনালোকে জাতীয় সংগঠনক আঙুলি দিয়াৰ কথা কৈছে আমি হতৌতাকে জাতীয় সংগঠনে এই ক্ষেত্ৰত অসমৰ কাৰণে অসমৰ ৰক্ষাৰ কাৰণে মাত মাতি আহিছে কিন্তু বিজেপি চৰকাৰে কোনো গুৰুত্বতা প্ৰদান কৰা নাই এই ক্ষেত্ৰত তেখেতে কিয় জাতীয়তাক জাতীয় সংগঠনক আঙুলি দিয়াৰ কথা ক'ব ভাৰতীয় জনতা পাৰ্টীয়ে কাজিৰঙাত বিদেশী ঘৰ বুলি বিদেশী বিদেশী বুলি কিনে এটা সময়ৰ উচ্ছেদ কৰা হ'ল কিন্তু বিদেশী বুলি উচ্ছেদ কৰাৰ পাছত তেখেতসকলক ক্ষতিপূৰণো দিয়া হ'ল যদি বিদেশী হৈছিলে তেখেতসকলক কিয় ক্ষতিপূৰণ দিয়া হ'ল আৰু বিদেশী বুলি তেখেতসকলক উচ্ছেদ কৰাৰ পাছত ক'লে বিতাৰিত কৰা হ'ল মুখপত্ৰজনে স্পষ্ট কৰি দিলে ভাল হয় মই সকলো দল দলফাৰ দিশে ক'ব বিচাৰিছোঁ যিজনে কৈছে যে আমাৰ ভেটি মাটি যোৱা নাই আমাৰ ভেটি মাটি গৈ আছে যিখন যিখন ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেদি যোৱা যিখন ডাঙৰী নদী তাৰ কাষত বাগজানবাসী বাগজানবাসীৰ লগতে গোটেই সমগ্ৰ সমগ্ৰ ঢলালৈকে আছে তাত বহুতো মানুহৰ মাটি গৈছে কিন্তু এতিয়ালৈকে যি সকল এখনো চৰকাৰে আজিলৈকে তাত সিহঁতক সংস্থাপন দিব পৰা নাই বহুতো মানুহ তেনেধৰণে পৰি আছে এতিয়াও আপোনালোকে চাই আহিব পাৰে এই বৰগুৰি অঞ্চলৰ গুইজানত দেখিব ইয়াত অসমীয়া অসমীয়া এইখিনি মানুহ গৰমজান গাত বাসী পঞ্চাছ বাৱন্নটা পৰিয়াল চাৰি বিঘা মাটিত অঘৰি নিচিনাকৈ পোন্ধৰ বছৰ পৰি আছে গৰমজানৰ পোন্ধৰটা থলুৱা জনগোষ্ঠীৰ লোকৰ মানুহ ৰাস্তাৰ কাষত বান বিধ্বস্ত হৈ গৰাখহনীয়াত ক্ষতিগ্ৰস্ত হ'ল আৰু পোন্ধৰ বছৰ দিন অঘৰি নিচিনা পৰি আছে আমাৰ বিজেপি চৰকাৰে সেইখিনি দেখিছেনে নাই দেখা মই সামৰিব লাগে সেইবোৰ সময় হৈ গ'ল মই আৰু এটা সকলো ৰাজনৈতিক দলক কৈছোঁ যেনেকৈ অৰুণাচলত যে আমাৰ বেলেগ মানুহে ল'ব নোৱাৰে মাটি ঠিক তেনেকৈ আমাৰ অসমখনত দেলা চৰকাৰবিলাকে কিয় বন্ধ কৰিব নোৱাৰে সেইটো সকীয়াই দিছোঁ এ জে পি বি জি পি কোনো কংগ্ৰেছ নাই সেইটো মই প্ৰত্যাহ্বান দিয়ক আপোনালোকে সেইটোৱে কৰিছোঁ যেনেকৈ অৰুণাচললৈ বিক্ৰী কৰিব নোৱাৰে বেলেগ মানুহে ল'ব নোৱাৰে আপোনালোকে ঠিক তেনেকৈ সেইটোৱে কৈ ৰাখক আপোনালোকে সেই প্ৰত্যাহ্বান জনাই ধন্যবাদ মই মই শেষত শেষত সকলোকে সুধিব খুজিছোঁ শেষত সকলোৱে সুধিব নাই মই মই এই জানিব খুজিছোঁ যে পঞ্চায়ত পঞ্চায়তীৰজ ব্যৱস্থা কৰা হ'ল ক্ষমতা বিজ্ঞানীকৰণ কৰা হৈছিলে প্ৰকৃত অৰ্থত পঞ্চায়তৰ জৰিয়তে আমাৰ গ্ৰামাঞ্চলৰ ৰাইজত বিকাশ হৈছে নাই এটা অৰ্থত হৈছে নে নাই প্ৰথমে কথা ক'বলৈ গ'লে চাওক সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ তিনিচুকীয়া জিলা সমিতিৰ তৰফৰ পৰা মই এটা কথা ক'বলৈ বিচাৰিছোঁ স্পষ্ট লাইপুলি অঞ্চলত ঢেকীয়াজুৰি প্ৰাথমিক বিদ্যালয় যিটো পথ চোৱা আছে আজিলৈকে সেইটো কিয় নবনিলে আৰু লাইপুলি অঞ্চলত এটা উপস্বাস্থ্য কেন্দ্ৰ নিৰ্মাণ হৈছিলে গতিকে সেইটো আজিলৈকে সম্পূৰ্ণ হৈ নুঠিলে কংগ্ৰেছৰ দিনত সেইটো আহিছিলে কিন্তু আজিলৈকে সেইটো বিজেপি চৰকাৰ দিনতো হৈ সম্পূৰ্ণ হৈ নুঠিলে ইয়াৰ উত্তৰটো দিব পাৰিব নেকি মই একেবাৰে ৰাইজলৈ এটাই আহ্বান যিহেতু আজি ইয়াত যিসকল ৰাইজ উপস্থিত আছে সকলোৱে পঞ্চায়ত নিৰ্বাচনত কাক ভোট দিম সকলোৱে নিজে ভাবি ৰাখিছে কিন্তু ইয়াত অনুপস্থিত যিসকল ৰাইজ আছে তিনিচুকীয়াবাসী সকলোকে আহ্বান জনাইছোঁ আজি অনুষ্ঠানটো চাই বিজেপি এ জি পি কংগ্ৰেছ সকলোৰে কথা গম পালে গতিকে কোনে কি কৰি আছে সকলো কথা গম পালে গতিকে বিবেক ভোট প্ৰদান কৰক আৰু বিজেপিক ভোট দিয়ক বুলি আমি কেতিয়াও ক'ব নোৱাৰোঁ স্পষ্টভাৱে কৈছোঁ যিহেতু আমি সত্তৰটা সংগঠনে আমি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ বিভিন্ন সময়ত গতিকে এটা কথা স্পষ্টভাৱে মই এটা কথা স্পষ্টভাৱে আমাৰ বিষয়বীয়াজনে কোৱাৰ আগতে মই কৈছো মোৰ কথাটো তেখেতে এক্সোৱেলি শুনি শুনি নাপালে তেখেতে এক্সোৱেলি মোৰ কথাটো শুনি নাপালে অ তেখেতে মোৰ কথাটো শুনি নাপালে আপুনি মোৰ কথাটো শুনাৰ আগতে এক্সোৱেলি কথাখিনি কৈছে যে আমি কৈছো যে সতৰতা সংগঠনে একেলগতে প্ৰতিবাদ কৰি আছো অসমীয়া বিবেকে ভোট দিব নোৱাৰে যি যি ৰাজনৈতিক দলে অসমীয়া জনগোষ্ঠী অসমীয়া জাতিক ধ্বংস কৰিব বিচাৰিছে সেই ৰাজনৈতিক দলক অসমীয়া বিবেকে কেতিয়াও ভোট নিদিয়ে গতিকে অসমীয়া বিবেক নিশ্চিত হৈছে যে অসমীয়া জাতি বিৰোধী শক্তিক অসমীয়াসকলে এই পঞ্চায়ত নিৰ্বাচনতে দেখাই দিব যে অসমীয়া এক হৈ আছে অসমীয়া বাংলাদেশী নিবিচাৰে পাৰ্থীজনে একচুৱেলি বিষয়বাজনে মোৰ কথাটো শেষ শুনি নাপালে মই এটা কথা স্পষ্টভাৱে কৈছিলোঁৱেই যে বিবেক ভোট দিয়াৰ লগতে এটা কথা স্পষ্টভাৱে কৈছোঁ তেখেতে শুনি নাপালে যে বিজেপিক কোনো পৰ্যায়ে ভোট দিব নালাগে বুলি আমি স্পষ্টভাৱে কৈছোঁ যিহেতু আমি সত্ৰতা সংগঠনে বিজেপিৰ এগেইনষ্টত চৰকাৰখনৰ ক্ষেত্ৰত প্ৰতিবাদী কাৰ্যসূচী কৰি আছোঁ আৰু কৈছোঁ অসমৰ স্বাৰ্থত যিকেইটা দাবী দাবা আছে পূৰণ কৰিব লাগে অন্যথা আমি বিজেপিক প্ৰতিহত কৰিব লাগে বুলি পঞ্চায়ত নিৰ্বাচনত আমি ইতিমধ্যেই কৈছোঁ গতিকে তাত আৰু ক'বলগীয়া আমাৰ বিশেষ নাই ইতিমধ্যে বহুতো যুৱ মৰ্চা বিষয়বাসে কৈছিলে মই দুটা কথা সুধিব বিচাৰিছোঁ ভাৰত আৰু বাংলাদেশৰ সীমা আপোনালোকে নিশ্চয় অৱগত ভাৰত আৰু বাংলাদেশৰ সীমা দুশ বাসত্তৰ কিলোমিটাৰ বৰ্তমান আপোনালোকে শাসনত থকা মুহূৰ্তত প্ৰতিটো কথা কয় বিদেশী বহুতো বক্তা বিজেপি কৈছে যে আমাৰ মাটি ভেটি নাই যোৱা যেতিয়া মোৰ যদি ঘৰৰ মাটিখিনি যেতিয়া অবৈধ বিদেশে যদি মোৰ মাক যদি যদি অত্যাচাৰ কৰিব আহে তাৰ কাৰণে আমি কি পদক্ষেপ ল'ব আগন্তু পঞ্চায়ত নিৰ্বাচনী গ'ল তিনিচুকীয়াসী ৰাইজে দেখুৱাব আপোনালোকক স্পষ্ট কৰিছোঁ ভাৰত আৰু বাংলাদেশ সীমা মনত থ'ব দুশ বাসত্তৰ কিলোমিটাৰ কিন্তু আৰু ভাৰত আৰু পাকিস্তানৰ যিটো বাংলা যিটো কাশ্মীৰ হৈ আছে তাক কিমান কিলোমিটাৰ হয় কাঁইটীয়া আমাৰ লাইট জ্বলায় কিন্তু ভাৰত আৰু বাংলাদেশৰ সীমা আজিলৈ চিল কৰিলে নাই কোৱা সেইটো আপোনালোকে স্পষ্ট কওকচোন মুখপত্ৰ হিচাপে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ বাট বাৰে বাৰে কৈছো এটা কথা যে যোৱা ষাঠি বছৰ সমস্যাবোৰ সমাধান হোৱা নাই প্লিজ শুনিব শুনক মই কথাটো শুনিব লাগে আপোনালোকে আপোনালোকে চব কথা মই শুনিলো মই কিবা কলে আপোনালোকে ভাল পাব ত কবলৈ সুবিধা দিব লাগিব আজি ধৰক মই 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 অনুষ্ঠান সামৰিমে এটা কথা কৈছো মই এটা মই মই এটা প্ৰতিশ্ৰুতি দিছো আপোনালোকে কব দিব লাগিব কব কব দিব এটাও বাংলাদেশী বাহিৰৰ পৰা ইয়াত বিজেপি চৰকাৰ প্ৰতিশ্ৰুতি আমি বৰ্তমান সময়ত এই কথা আহিছে বিবেক ভোটৰ মাহিছে নি সন্দেহে তিনিচুকীয়াৰ বাসী ৰাইজৰ নিশ্চয় নি সন্দেহ তেওঁ নিৰ্ধাৰণ কৰি থৈছে কাক ভোট দিব কোনজন উপযুক্ত হয় আৰু কোনে এই অঞ্চল ৰাইজৰ বিকাশৰ কাৰণে কাম কৰিব আশা কৰিছোঁ আপোনালোকে উপযুক্ত পাৰ্টীক ভোট দিয়ক যাতে পৰৱৰ্তী সময়ছোৱাত আপোনালোকৰ কাৰণে উন্নয়নমূলক কাম হোৱা আছে এই কামনাৰে পঞ্চায়ত নিৰ্বাচনত উপযুক্ত নিকা পাৰ্টীক ভোট দিয়াৰ কামনাৰে আজি আমাৰ এই বিশেষ অনুষ্ঠান আমাৰ যিসকল সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো ৰাইজক ধন্যবাদ জ্ঞাপন কৰি আমাৰ বিশেষ অনুষ্ঠান পঞ্চায়তৰ দনৰ্ধন কৰাৰ পৰা মই প্ৰণয় বৰদলৈ বিদায় লৈছোঁ ধন্যবাদ